Hello, sound check. Sound আহিছে না? Sound আহি আছে? Hello. Good evening everyone. Welcome to our another class of Indian Polity. So I hope সকলে বুজি পাই আছা বা একটু নতুন মাইক আহিছে না আজি সিস্টেম বেলেগ হ্যাঁ টেকনোলজিক্যালি আপগ্রেড হৈ আছে আমাৰ Scordemy IAS ন টেকনোলজিক্যালি সব আপগ্রেড হ'ব লাগে মেইনছৰ আনসাৰ ৰাইটিংটো আমি দেখা পাম ইমাৰ্জিং টেকনোলজি বুলি এটা টপিক থাকে না সব টপিকত আমছে So, welcome to another class of Indian Polity. So, আমি গম পাও আমি এটা নতুন বুলি নহয় বই এসপ্তাহ হৈ গল অলরেডি 1 উইক হৈ গল লাস্ট উইকতে আমি আৰম্ভ কৰিছিলো ইন্ডিয়ান পলিটি কমপ্লিটলি মেইনস ওৰিয়েন্টেড মনত ৰাখিবা কমপ্লিটলি মেইনস ওৰিয়েন্টেড কিছুমান ষ্টুডেন্টে ভিডিওটো চাবা বা লাইভ বিলাক চাই কেনে কবা দে সারে ইয়াতে প্ৰিলিমছ ওৰিয়েন্টেড তো একো টপিক কভাৰে কৰা নাই সো প্ৰিলিমছ ওৰিয়েন্টেড বা ইন্ডিয়ান পলিটি বুলি কিনে যদি ফ্ৰেশ ষ্টুডেন্ট খুমুৱা তেতিয়া ফ্ৰেশ ষ্টুডেন্ট বিলাকৰ কাৰণে কৈ আছো সো ইয়াতে খুমুৱাৰ আগতে জাস্ট আমাৰ প্লেলিষ্টটো চাবা বা আমাৰ যেটো ভিডিওৰ যেটো যে তলত ট্যাগলাইন খিনি দিয়া আছে সেই ট্যাগলাইন খিনি চাবা বা ক্যাপশন খিনি চাবা তাতে আমি বা থাম্বনেইলটো ভালকে চাবা তাতে আমি ডাইৰেক্টলি লিখিছো APSC Mains 2026 ইন্ডিয়ান পলিটি সো ইন্ডিয়ান পলিটিৰ APSC মেইনছৰ কাৰণে মনত ৰাখিবা অনলি মেইনছৰ কাৰণে কিছুমান স্পেশাল টপিক আছে বা কিছুমান মেইনছৰ কাৰণে যিখিনি ইম্পৰ্টেন্ট টপিক সেইখিনি ইন্ডিয়ান পলিটি আমি ৰিফাইন কৰি কেনে এটা সিৰিজ আৰম্ভ কৰিছো কাৰণ আমি গম পাও মেইনছৰ আমাৰ মেইনছৰ জাৰ্নিটো আৰম্ভ হল আমাৰ প্ৰিপাৰেচনৰ গিয়াৰটো আমি চেঞ্জ কৰিলো এতিয়া আমাৰ মেইনছৰ কাৰণে আমি সকলো ষ্টুডেন্টে প্ৰিপাৰেচন কৰা আৰম্ভ কৰিছো সো মেইনছৰ কাৰণে যেহেতু প্ৰিপাৰেচন কৰা আৰম্ভ কৰিছো এতিয়াতো সবতকে ডাঙৰ মেইনছৰ প্ৰিপাৰেচন বুলি কোৱাৰ লগে লগে সবতকে ডাঙৰ ইম্পৰ্টেন্ট বস্তুটো হৈছে কি আমি আনসাৰ ৰাইটিং কেনেকা কৰিম হেতু সবতকে ডাঙৰ ইম্পৰ্টেন্ট বস্তু সো মেইনছৰ প্ৰিপাৰেচন বুলি কোৱাৰ লগে লগে ওয়ান অফ দ্য ইম্পৰ্টেন্ট পিলাৰ অফ দিস প্ৰিপাৰেচন অফ দিস জাৰ্নি ইজ আনসাৰ ৰাইটিং সো আমি আনসাৰ ৰাইটিংৰ ওপৰত ভালকে ক্লাস বিলাকত ডিসকাস কৰো আৰু প্ৰত্যেকটো ক্লাছত প্ৰত্যেকটো চ্যাপ্টাৰত আমি প্ৰত্যেকটো সাবজেক্টত আমি কি কৰো প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চন বিলাক ফ্ৰম UPSC প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চন বিলাক আমি ডিসকাস কৰো So, আমি already দুটা চ্যাপ্টার কমপ্লিট কৰিলো এটা হৈছে preamble very important chapter for UPSC mains as well as APSC mains after that we have completed our fundamental right মৌলিক অধিকাৰ আমি কমপ্লিট কৰিছো আৰু তাতে বহুত ইম্পৰ্টেন্ট মৌলিক অধিকাৰ অৰ্থাৎ ফান্ডামেন্টাল ৰাইট যেটো চ্যাপ্টাৰ is very important for our APSC mains as well as UPSC mains হেতু চ্যাপ্টাৰ আমি কমপ্লিট কৰিছো আজি আৰু এটা ক্লাস আমি নতুন ইয়াতে দুটা চ্যাপ্টাৰ কভাৰ কৰিম কাৰণ চ্যাপ্টাৰ দুটা সৰু চ্যাপ্টাৰ মেইনস ওৰিয়েন্টেড যদি চাও চ্যাপ্টাৰ দুটা অলপ সৰু হয় ইমান এটা কন্টেন্ট নাই সো দুটা চ্যাপ্টাৰ আমি এটা ক্লাছতে কমপ্লিট কৰিব ট্ৰাই কৰিম সো আজি ডিসকাস কৰিম আমি ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিসি আৰু ফান্ডামেন্টাল ডিউটি একেলগে কভাৰ কৰিম সো ভেৰি ইম্পৰ্টেন্ট চ্যাপ্টাৰ ফৰ আৱাৰ মেইনস আৰু কোৱেশ্চনো খুদিছে UPSC কোৱেশ্চন খুদিছে সিমিলাৰলি APSC এই টপিক দুটাৰ এই চ্যাপ্টাৰ দুটা এই সাবজেক্ট দুটাৰ ওপৰত চ্যাপ্টাৰ দুটাৰ ওপৰত অলৰেডি কোৱেশ্চন খুদিছে সো ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিসি বুলি কোৱাৰ লগে লগে আমি যদি অসমীয়াত কওঁ এটো কি হ'ব ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতি সো ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতি কি হয় ফান্ডামেন্টাল ডিউটি কি হয় তাতে মেইনছত কেনেকা কোৱেশ্চন খুদিব আৰু ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিসি বা ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিক উচ্চতম ন্যায়ালয় অৰ্থাৎ সুপ্ৰিম কোৰ্টৰ কি জাজমেন্ট আছে কি কন্ট্ৰভাৰ্চিয়াল টপিক আছে কি এনালিটিক্যাল টপিক আছে কনসেপচুয়াল কি টপিক আছে যিখিনি মেইনছত এক্সামত কোৱেশ্চন খুদিব পাৰে এইখিনি টপিক আমি আজি ক্লাছত কভাৰ কৰিম সো পলম নকৰাকৈ আৰম্ভ কৰি আছো আমি ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিসি ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিসি যাক আমি অসমীয়াত কি বুলি কওঁ ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতি বুলি কওঁ ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতি বুলি কওঁ মনত ৰাখিবা ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতি বুলি কওঁ যেটো আমাৰ ইন্ডিয়ান কনস্টিটিউশনত পাৰ্ট 4 ত মেনশন আছে পাৰ্ট 4 অফ ইন্ডিয়ান কনস্টিটিউশন ফ্ৰম আৰ্টিকেল 36 ৰ পৰা আৰম্ভ কৰি কিনে আপ টু আৰ্টিকেল 51 লৈকে আমাৰ ইন্ডিয়ান কনস্টিটিউশনত ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিসি অৰ্থাৎ ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিৰ কথা মেনশন আছে অনুচ্ছেদ কৰ পৰা অনুচ্ছেদ 36 ৰ পৰা আৰম্ভ কৰি 51 লৈকে ইন্ডিয়ান কনস্টিটিউশনত ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিসিৰ কথা মেনশন কৰা আছে সো ইয়াতে এটা বস্তু মই সকলোক কৈ দিও যে ইয়াতে যেটো আমি যে ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিসিৰ বিষয়ে পঢ়িম ইয়াতে আমি বেসিক্যালি নপঢ়ো মানে আৰ্টিকেল কেটা থ্ৰুলি এটা দুটা আৰ্টিকেল মানে আৰ্টিকেলৰ ভিতৰত সোমাই কেনে নপঢ়ো এটা আৰ্টিকেল নপঢ়ো আমি ইয়াতে বেসিক্যালি কি পঢ়িম মেইনস ওৰিয়েন্টেড টপিক খিনি কভাৰ কৰিম সো আমি গম পাও নোটস বনাইছিলো মই ফাৰ্ষ্টৰ ক্লাছত বুজাই দিছিলো যে আমি কেনেকা নোটস বনাম নোটসটো বেসিক্যালি A4 সাইজত নোটস বনাম A4 সাইজ পেজ বিলাকক দুটা পাৰ্টত ভাগ কৰি দিম তাতে ফৰ এক্সাম্পল
এক্সাম্পল আজি আমি ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিৰ ওপৰত নোটছ বনাই আছোঁ চ' ইয়াতে দুটা নহ'লে তিনিটা আমি কি লিখিম ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিৰ ওপৰত আমি ইন্ট্ৰডাকশ্যন লিখিম কাৰণ আমি গম পাওঁ মেইনছত আমাৰ এটা 10 মাৰ্কৰ কুৱেশ্যনৰ কাৰণে আমাৰ মেক্সিমাম 7 মিনিট টাইম থাকিব চ' 7 মিনিট টাইমত আমি 10 মাৰ্কৰ কুৱেশ্যন অৰ্থাৎ 150 ৱাৰ্ডত 10 মাৰ্কৰ কুৱেশ্যনটো আমি 7 মিনিটত লিখিব লাগিব তাতে এক্সামত গৈ কিনে যদি আমি ইন্ট্ৰডাকশ্যনৰ কাৰণে যদি আমি সময় নষ্ট কৰি দিওঁ কনক্লুজনৰ কাৰণে যদি আমি সময় নষ্ট কৰি দিওঁ চ' সেই কাৰণে যাতে এক্সামত গৈ কিনে আমি যাতে সময় নষ্ট কৰিব লগা নহয় তাৰ কাৰণে আমি ইয়াতে একদম যেতিয়া আমাৰ নোটছ যিটো বনাম সেই মেইনছৰ নোটছটোতে আমি কাৰণ এই নোটছটো কমপ্লিটলি মেইনছ অৰিয়েণ্টেড নোটছ বনাই আছোঁ চ' মেইনছ অৰিয়েণ্টেড নোটছ বনাওঁতে প্ৰত্যেকটো টপিকত প্ৰত্যেকটো চেপ্টাৰত কি কৰিব লাগিব দুটা বা তিনিটা কি লিখিব লাগিব ইন্ট্ৰডাকশ্যন ফাৰ্ষ্টতে ইন্ট্ৰডাকশ্যন লিখি ৰাখিবা নোটছতে ইন্ট্ৰডাকশ্যন লিখি ৰাখিবা কাৰণ মেইনছত যেতিয়া তোমালোকে আনসাৰ ৰাইটিং কৰিবা আনসাৰ ৰাইটিঙত যোৱাৰ সময়ত তোমালোকে যাতে ইন্ট্ৰডাকশ্যন আৰু কনক্লুজনৰ কাৰণে স্পেচিয়েলি আৰু 2-3 মিনিট সময় নষ্ট কৰিব লগা নহয় যাতে ইয়াতে তোমালোকে নিজে নোটছতে তোমালোকে ইন্ট্ৰডাকশ্যন আৰু কনক্লুজন ৰেডি কৰি লৈ যাবা কাৰণ যেতিয়া এই DPSP বা ফাণ্ডামেণ্টেল ডিউটিৰ ওপৰত যেতিয়া কুৱেশ্যন আহিব তেতিয়া তোমালোকে ইন্ট্ৰডাকশ্যনটো এক্সট্ৰাকে ভাবিবলগীয়া নহয় যাতে ডাইৰেক্টলি ইয়াৰ পৰা ইন্ট্ৰডাকশ্যন এটা তাতে কি কিনে কপি পেষ্ট কৰিব পাৰা এনেকা ইন্ট্ৰডাকশ্যনবিলাক লিখি ৰাখিবা চ' ইয়াতে মই ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিৰ কাৰণে দুটামান ইন্ট্ৰডাকশ্যন দিছোঁ এটা কি দিছোঁ ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি ব্ৰড ফ্ৰম দ্য আইৰিছ কনষ্টিটিউশ্যন দ্য DPSP ৰিপ্ৰেজেণ্ট দ্য প্ৰগ্ৰেছিভ ডাইনামিক এইমড টু এচিভিং distributive justice and reducing the inequalities in income status and facilities so iman khini leke tumaleke eta introduction di dibo para iman khini leke eta introduction tumaleke di dibo para jodi directive principle of state policy upor jodi question ahe over time judicial intervention has elevated these directives making them complementary and supplementary to the fundamental right jodi directive principle of state policy and fundamental right or jodi fundamental right or uporot compare kori kene jodi kiba mains কুৱেশ্যন খুদে কাৰণ এইটোৰ ওপৰত মেইনছত কুৱেশ্যন খুদিছে ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি আৰু ফাণ্ডামেণ্টেল ৰাইটৰ মাজৰ যিখিনি ডিবেট চলে কাৰণ আমি গম পাওঁ কিছুমান DPSP আছে যেনেকৈ আৰ্টিকেল 39ৰ কথা কওঁ চ' কিছুমান DPSP আছে যিখিনি DPSP ইমপ্লিমেণ্ট কৰিবৰ কাৰণে কিছুমান ফাণ্ডামেণ্টেল ৰাইট ভায়লেট হৈ যায় চ' যাৰ কাৰণে আমি দেখা পাওঁ ডাইৰেক্টিভ প্ৰিন্সিপালৰ ইমপ্লিমেণ্টেশ্যনৰ কাৰণে ফাণ্ডামেণ্টেল ৰাইটৰ লগত আমি কনফ্লিক্ট হোৱা দেখা পাওঁ চ' তেনেকুৱা ধৰণৰ যদি কিবা এনালাইটিকেল কুৱেশ্যন সুধি দিয়ে ডাইৰেক্টিভ প্ৰিন্সিপাল অফ state policy with comparison with fundamental right আৰু directive principle of state policy মাজত যদি কিবা confrontation বা কিবা debate লৈ কিনে যদি কিবা question খুদে তেতিয়াহ'লে তোমালোকে এইটো as a introduction হিচাপে add কৰিব পাৰিবা যে judicial interpretation has elevated the directive principle of state policy making them complementary and supplementary to the fundamental right এনেকা বুলিও introduction লিখিব পাৰিবা So enrich in part 4 of the Indian Constitution from the article 36 to 51 as a novel features বুলি মই কোৱা নাই কোনে কৈছে তো B.R. আম্বেদকাৰে কৈছে ডক্টৰ B.R. আম্বেদকাৰে novel features of Indian Constitution বুলি কৈছে কাক কৈছে ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি অৰ্থাৎ ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিক B.R. Ambedkar, the father of Indian Constitution, B.R. Ambedkare novel features of Indian Constitution বুলি তেখেতে মেনশন কৰিছে Directive principle of state policy serve as a socio-economic compass to realize the vision of a welfare state. এইটো আৰু এটা তোমালোকে ইন্ট্ৰডাকশ্যন এড কৰিব পাৰিবা যদি সোশিয়েল ওয়েলফেয়াৰ বা সোশিয়েল ওয়েলফেয়াৰ সামাজিক উন্নয়নৰ ক্ষেত্ৰত যদি এনেকা মেইনছত কিবা কুৱেশ্যন খুদে তেতিয়াহ'লে তোমালোকে এইটো এজ এ ইন্ট্ৰডাকশ্যন হিচাপে এড কৰিব পাৰিবা আই হোপ সকলোৱে বুজি পাইছা যোনে বুজি পাইছা পাইছো বুলি ক'বাচোন চ' এইটো দুটা ইন্ট্ৰডাকশ্যন দুটা নহ'লে তিনিটা তোমালোকে নহ'লে চাৰিটা তোমালোকৰ যেনেকুৱা ইচ্ছা দুটা তিনিটা চাৰিটা ইন্ট্ৰডাকশ্যন তোমালোকে নোটছত এড কৰি ল'বা কাৰণ মেইনছৰ নোটছটো অলপ ছেপাৰেটকৈ বনাবা অলপ ডিফাৰেণ্ট নোটছ বনাবা মেইনছৰ নোটটো প্ৰিলিমছতকৈ অলপ ডিফাৰেণ্ট নোটছ বনাবা মেইনছ অৰিয়েণ্টেড নোটছটো ছেপাৰেটকৈ বনাবা So features and significance of directive principle of state policy ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিৰ কিছুমান স্পেচিয়েল ফিচাৰ্ছ আছে কিছুমান স্পেচিয়েল কি আছে সিগনিফিকেন্স আছে সেইখিনি বস্তু ইয়াত আমি ডিসকাস কৰিবলৈ গৈ আছো So framework for governance provide long term vision for creating a egalitarian society So এখন egalitarian society create কৰিবৰ কাৰণে directive principle of state policy গভৰ্নমেণ্টক এটা লং টাৰ্ম কি দিয়ে লং টাৰ্ম এটা ভিজন প্ৰভাইড কৰে কাৰণ আমি গম পাওঁ ইণ্ডিয়ান কনষ্টিটিউশ্যন যিখন আছে এই ইণ্ডিয়ান কনষ্টিটিউশ্যনে দুটা ধৰণৰ ৰাইট আমাক প্ৰভাইড কৰে এটা ৰাইট কেনেকা ফাণ্ডামেণ্টেল ৰাইট আমাক ডাইৰেক্টলি প্ৰভাইড কৰে ডাইৰেক্টলি কোনো ইণ্টাৰমিডিয়েটৰ ইয়াতে নাই ডাইৰেক্টলি আমাৰ ইণ্ডিয়ান পিপুলক প্ৰভাইড
কৰে সিমিলাৰলি ইণ্ডিয়ান কনষ্টিটিউচনে আৰু কিছুমান ৰাইট প্ৰভাইড কৰে যিখিনি ইনডাইৰেক্টলি প্ৰভাইড কৰে ডাইৰেক্টলি নহয় সো এই ইণ্ডিয়ান কনষ্টিটিউচনে আৰু কিছুমান ৰাইট প্ৰভাইড কৰে যাক আমি ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি বুলি কওঁ কিন্তু এই ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি যিখিনি ৰাইট এই ৰাইটখিনি ডাইৰেক্টলি নহয় এইখিনি ইনডাইৰেক্টলি প্ৰভাইড কৰে কেনেকৈ ইনডাইৰেক্টলি প্ৰভাইড কৰে কাৰণ এইখিনি গম পাওঁ কনষ্টিটিউচনে ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিৰ আণ্ডাৰত ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিৰ আণ্ডাৰত কিছুমান ৰাইট আমাক প্ৰভাইড কৰে যিখিনি ৰাইট কোনে ইমপ্লিমেণ্ট কৰে ষ্টেট অৰ্থাৎ গভৰ্ণমেণ্টে ইমপ্লিমেণ্ট কৰে যদি গভৰ্ণমেণ্টে এই ৰাইটখিনি ইমপ্লিমেণ্ট নকৰে তেতিয়াহ'লে আমি এই ৰাইটখিনি এনজয় কৰিব নোৱাৰোঁ মনত ৰাখিবা যদি গভৰ্ণমেণ্টে ইমপ্লিমেণ্ট নকৰে তেতিয়াহ'লে আমি এনজয় কৰিব নোৱাৰোঁ সো এটা বস্তু এটা বুজি পাইছেনে যে ইণ্ডিয়ান কনষ্টিটিউচনে কিছুমান ৰাইট প্ৰভাইড কৰে কিছুমান ভিজন প্ৰভাইড কৰে যাক আমি ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতি অৰ্থাৎ ডাইৰেক্ট পলিচি অফ ষ্টেট পলিচি যাক আমি কওঁ সো এইখিনি ষ্টেটক দিয়া আৰু ষ্টেটে সেইখিনি ইমপ্লিমেণ্ট কৰিলে আমি কি পাওঁ এটা ৱেলফেয়াৰ ষ্টেট ক্ৰিয়েট কৰা হয় সো ইয়াতে এটা ইন্ট্ৰডাকশ্যন লিখিছোঁ মই কি বুলি লিখিছোঁ এটা সিগনিফিকেন্স যে ফ্ৰেমৱৰ্ক ফৰ দ্য গভৰ্নেন্স ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিয়ে কিছুমান ফ্ৰেমৱৰ্ক বনায় কিছুমান ডাইৰেকশ্যন বনায় কাৰণ নামতে লিখা আছে ন ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি সো দেয়াৰ আৰ সাম ডাইৰেকশ্যন দেয়াৰ আৰ সাম গাইডলাইন টু মেক এ ৱেলফেয়াৰ ষ্টেট এখন ৱেলফেয়াৰ ষ্টেট বনাবৰ কাৰণে এখন উন্নয়নকামী দেশ বনাবৰ কাৰণে এখন উন্নয়নশীল দেশ বনাবৰ কাৰণে ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিয়ে গভৰ্ণমেণ্টক কিছুমান ডাইৰেকশ্যন দিয়ে গভৰ্ণমেণ্টক কিছুমান গাইডলাইন দিয়ে সো এইখিনি ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিৰ এটা ইম্পৰ্টেণ্ট ফিচাৰ্ছ হয় তাৰপিছত চাওঁ যে ব্ৰিজেছ গেপ কানেক্ট ফাণ্ডামেণ্টেল ৰাইট উইথ দেয়াৰ প্ৰেক্টিকেল ৰিয়েলাইজেশ্যন আমি গম পাওঁ ফাণ্ডামেণ্টেল ৰাইটখিনি ইণ্ডিয়ান কনষ্টিটিউচনে ফাণ্ডামেণ্টেল ৰাইটখিনি ডাইৰেক্ট আমাৰ মানুহক এনজয় কৰাৰ প্ৰিভিলেজ দিয়ে ডাইৰেক্টলি প্ৰিভিলেজ দিয়ে বাট DPSPখিনি আমি ডাইৰেক্টলি এনজয় কৰিব নোৱাৰোঁ কাৰণ যদি DPSP গভৰ্ণমেণ্টে ইমপ্লিমেণ্ট কৰে তেতিয়াহ'লে আমি DPSP বিলাক এনজয় কৰিব পাৰোঁ DPSPৰ প্ৰভিজনখিনি এনজয় কৰিব পাৰোঁ কিন্তু ফাণ্ডামেণ্টেল ৰাইটখিনি আমি ডাইৰেক্টলি এনজয় কৰিব পাৰোঁ সো ইয়াতে কোৱা হৈছে কিছুমান ফাণ্ডামেণ্টেল ৰাইট আছে যিবিলাক ফাণ্ডামেণ্টেল ৰাইটৰ যিখিনি প্ৰিভিলেজ আছে সেই প্ৰিভিলেজখিনি এনজয় কৰিবৰ কাৰণে ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিয়ে কিছুমান গাইডলাইনো বনাই দিয়ে সো ব্ৰিজেছ গেপ কানেক্ট ফাণ্ডামেণ্টেল ৰাইট উইথ দেয়াৰ প্ৰেক্টিকেল ৰিয়েলাইজেশ্যন ফাণ্ডামেণ্টেল ৰাইট যিখিনি আছে মৌলিক অধিকাৰ যিখিনি আছে সেই মৌলিক অধিকাৰখিনিক আমি প্ৰেক্টিকেলি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে মানে প্ৰেক্টিকেল ফিল্ডত ফাণ্ডামেণ্টেল ৰাইটখিনিক আমি এনজয় কৰিবৰ কাৰণে DPSP অৰ্থাৎ ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিয়ে কিছুমান গাইডলাইন বনাই দিয়ে মনত ৰাখিবা এনশ্যোৰ জাষ্টিছ ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি অৰ্থাৎ ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিয়ে কিছুমান জাষ্টিছ আমাক কিছুমান ন্যায় প্ৰভাইড কৰে যে এইম এট ছ'চিয়েল ইকনমিক এণ্ড পলিটিকেল জাষ্টিছ যিবিলাকৰ কথা আমি প্ৰিয়াম্বলতে লিখিছিলোঁ প্ৰিয়াম্বলতে যিখিনি বস্তু লিখা আছে যে আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন অৰ্থাৎ ভাৰতীয় সংবিধানৰ মূল আৰু মুখ্য উদ্দেশ্যটো অৰ্থাৎ মেইন অবজেক্টিভটো কি হৈছে যে আমাক জাষ্টিছ প্ৰভাইড কৰা আৰু জাষ্টিছ কোনে প্ৰভাইড কৰি আছে ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিৰ কিছুমান গাইডলাইন কিছুমান ডাইৰেকশ্যন আমাক কি প্ৰভাইড কৰি আছে জাষ্টিছ প্ৰভাইড কৰি আছে কেনেকৈ জাষ্টিছ প্ৰভাইড কৰি আছে ছ'চিয়েল জাষ্টিছ সামাজিক ন্যায় অৰ্থনৈতিক জাষ্টিছ ইকনমিক জাষ্টিছ আৰু কি পলিটিকেল জাষ্টিছ অৰ্থাৎ অৰ্থনৈতিক ৰাজনৈতিক ন্যায় প্ৰভাইড কৰি আছে তাৰপিছত আৰু এটা ইম্পৰ্টেণ্ট ফিচাৰ্ছ কি হয় DPSP অৰ্থাৎ ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি আৰ নন জাষ্টিচেবল সো মনত ৰাখিবা ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি যিখিনি আছে এইখিনি কোৰ্টত নি কিনে আমি কি কৰিব নোৱাৰোঁ চেলেঞ্জ কৰিব নোৱাৰোঁ কাৰণ আমি ইয়াতে ডাইৰেক্টলি গম পাই গৈছোঁ ইণ্ডিয়ান কনষ্টিটিউশ্যনে ডাইৰেক্টলি প্ৰিন্সিপাল অফ ষ্টেট পলিচিৰ যিখিনি ৰাইট আছে সেই ৰাইটখিনি ডাইৰেক্টলি আমাক এনজয় কৰাৰ প্ৰিভিলেজ নিদিয়ে সেইখিনি বেয়া কাৰ থ্ৰু দি কিনে এনজয় কৰোঁ আমি গভৰ্ণমেণ্টৰ থ্ৰু দি কিনে এনজয় কৰোঁ কাৰণ ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিৰ যিখিনি ডাইৰেকশ্যন আছে সেই ডাইৰেকশ্যনখিনি যিখিনি গাইডলাইন আছে সেই গাইডলাইনখিনিৰ ওপৰত বেছ কৰি কিনে ষ্টেটে কিছুমান ৱেলফেয়াৰ স্কিম বনায় ষ্টেটে কিছুমান ৱেলফেয়াৰ ল বনায় আৰু সেই ৱেলফেয়াৰ স্কিম আৰু সেই ৱেলফেয়াৰ প্ৰভিজনখিনি আমি ইনডাইৰেক্টলি এনজয় কৰিব পাৰোঁ ফ্ৰম দ্য ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি সো ইয়াতে কোৱা হৈছে যদি গভৰ্ণমেণ্টে যদি DPSP এনফৰ্চ নকৰে গভৰ্ণমেণ্টে যদি DPSP থকা প্ৰভিজনখিনি গাইডলাইনখিনি যদি মানুহৰ কাৰণে এনফৰ্চ নকৰে তেতিয়াহ'লে আমি কোৰ্টৰ ওচৰত যাব নোৱাৰোঁ সো ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি আৰ নট এনফৰ্চেবল ইন কোৰ্ট ডাইৰেক্টিভ নেচাৰ সো গাইড দ্য ষ্টেট ইন পলিচি মেকিং এণ্ড গভৰ্নেন্স সো বেচিকেলি আমি অলৰেডি গম পাইছোঁ যে ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি অৰ্থাৎ ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক যিটো নীতি আছে এইটো বেচিকেলি কি হয় এটা ডাইৰেকশ্যন হয় কিছুমান গাইডলাইন হয় কাক গাইডলাইন দিয়া হয় গভৰ্ণমেণ্টক গাইডলাইন দিয়া হয় ফৰ দ্য পলিচি মেকিং লাইক ৱেলফেয়াৰ স্কিম বাজেট এইবিলাক বনাবৰ কাৰণে স্কিম বনাবৰ কাৰণে কনষ্টিটিউশ্যনে আমাৰ গভৰ্ণমেণ্টক কিছুমান গাইডলাইন দিয়ে আৰু দেট গাইডলাইন ইজ ন'ন এজ ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি মনত ৰাখিবা সো এইখিনি কি হয় ফিচাৰ্ছ অফ দ্য ডাইৰেক্টিভ প্ৰিন্সিপাল অফ
state policy. So তাৰপিছত সব ক্লাসিফিকেশন অফ ডাইৰেক্টিভ প্ৰিন্সিপাল অফ স্টেট পলিসি ডাইৰেক্টিভ প্ৰিন্সিপাল অফ স্টেট পলিসি অৰ্থাৎ ডিপিএসপিক আমি তিনটা পাৰ্টত ক্লাসিফাই কৰো এটা হৈছে কি সোশিয়েলিষ্ট ডিপিএসপি সোশিয়েলিষ্ট ডিপিএসপিত আমি আৰ্টিকেল 38 39 41 42 43 43 এ 47 এই কেইটা আৰ্টিকেলত যিখিনি ডিপিএসপিৰ বিষয়ে কোৱা হৈছে এই কেইটা আৰ্টিকেলত যিখিনি ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিৰ বিষয়ে কোৱা হৈছে এইখিনি আৰ্টিকেলক কি বুলি কোৱা হয় সোশিয়েলিষ্ট ডিপিএসপি বুলি কোৱা হয় সমাজবাদী ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতি বুলি কোৱা হয় মনত ৰাখিবা সো ইয়াতে আমি এটা বস্তু মনত ৰাখিবা আমি গুটেই কেটা আৰ্টিকেল এটা আৰ্টিকেল কে আমি ডিসকাস নকৰো এটা আৰ্টিকেল কে বেসিক্যালি প্ৰিলিমছত কভাৰ কৰা হয় পাৰ মানে প্ৰত্যেকটো আৰ্টিকেলৰ বিষয়ত কি লিখা আছে সেইখিনি আমি প্ৰিলিমছৰ ক্লাছত কভাৰ কৰো কিন্তু ইয়াতে মেইনছত প্ৰত্যেকটো আৰ্টিকেলৰ ওপৰত ইন্ডিভিজুৱেল আৰ্টিকেলৰ ওপৰত কোৱেশ্চন নুখুদে ওভাৰঅল কোৱেশ্চন খুদি দিয়ে সো এটা আৰ্টিকেলৰ ওপৰত আমি খুমাব নালাগে ইয়াতে মনত ৰাখিবা সো সোশিয়েলিষ্ট প্ৰিন্সিপালত এইখিনি আৰ্টিকেলত আছে এইখিনি সমাজবাদী ৰাষ্ট্ৰ নিৰ্দেশাত্মক নীতি সোশিয়েলিষ্ট ডিপিএসপি বুলি কোৱা হয় সো ইয়াতে বেসিক্যালি কি প্ৰভিজন আছে প্ৰভিজনখিনি চাও আমি ইয়াতে আছে ইয়াতে বেসিক্যালি কোৱা হয় সোশিয়েল জাস্টিস সামাজিক ন্যায় রাইট টু লাইভলিহুড জিয়াই টকাৰ অধিকাৰ ইকুৱেল পে সকলো সমান স্যালাৰিৰ কথা কোৱা হয় হিউম্যান ওয়ার্ক মানে মানুহৰ কন্ডিশন মানৱ কন্ডিশনত এটা ওয়ার্ক কন্ডিশন এটো তাৰ পিছত কোঅপাৰেশনৰ কথা কোৱা হয় পাব্লিক হেলথৰ কথা কোৱা হয় সোশিয়েলিষ্ট প্ৰিন্সিপাল সো ইয়াতে বেসিক্যালি কি ওয়েলফেয়ার স্টেটৰ গোল এন্ড ইকোনমিক ইকুইটিৰ কথা ইকুৱেল ইকোনমিৰ কথা কোৱা হয় সো ইয়াৰ ওপৰত কিছুমান এক্সাম্পল আছে সোশিয়েলিষ্ট যিখিনি ডিপিএসপি আছে সোশিয়েলিষ্ট ডিপিএসপি খিনিক ইমপ্লিমেন্ট কৰিবৰ কাৰণে সেই গাইডলাইন খিনি ফলো কৰি কেনে গভৰ্নমেন্টে কিছুমান ওয়েলফেয়ার স্কিম বনাইছে যেনেকৈ আমি পিএম বিশ্বকৰ্মা যোজনা ক'ব পাৰো আৰ্টিকেল 43 ৰ ওপৰত বেস কৰি কেনে বনোৱা হৈছে ই শৰ্মাৰ কথা ক'ব পাৰো আৰ্টিকেল 41 লেবাৰ কোৰ্সৰ কথা ক'ব পাৰো 43 PMGKY so this welfare scheme this initiative are completely based on the socialist DPSP of the Indian Constitution মনত ৰাখিবা তাৰপিছত আইজা কি কিছুমান গান্ধীয়ান প্ৰিন্সিপাল আছে গান্ধীয়ান ডিপিএসপি বুলি কোৱা হয় গান্ধীৰ যিখিনি মহাত্মা গান্ধীৰ যিখিনি আইডিওলজি আছে মহাত্মা গান্ধীৰ যিখিনি ফিলসফি আছে সো মহাত্মা গান্ধীৰ আইডিওলজি আৰু মহাত্মা গান্ধীৰ ফিলসফিৰ ওপৰত বেস কৰি কেনে ডাইৰেক্টিভ প্ৰিন্সিপালত কিছুমান ডাইৰেকশন কিছুমান গাইডলাইন বা কিছুমান আৰ্টিকেল এড কৰা হৈছে সো সেইখিনিক বেসিক্যালি ডাইৰেক্ট গান্ধীয়ান ডিপিএসপি বুলি কোৱা হয় গান্ধীয়ান ৰাষ্ট্ৰ নিৰ্দেশাত্মক নীতি বুলি কোৱা হয় সেইখিনি বেসিক্যালি আৰ্টিকেল 40 যত আমি পঞ্চায়তী ৰাজৰ কথা কওঁ আৰ্টিকেল 43B 46 47 48 এই কেটা আৰ্টিকেল বেসিক্যালি কি হয় গান্ধীয়ান ডিপিএসপি অৰ্থাৎ গান্ধীয়ান ৰাষ্ট্ৰ নিৰ্দেশাত্মক নীতিৰ ওপৰত বেস কৰি কেনে আছে সো ইয়াতে আমি বেসিক্যালি পাও কি পঞ্চায়তী ৰাজৰ কথা কোৱা হয় কাৰণ গান্ধীয়ে বিশ্বাস কৰিছিল গ্ৰাম স্বৰাজৰ কথা গান্ধীয়ে বিচাৰিছিল কাৰণ গান্ধীয়ে বিচাৰিছিল কি ডেমক্ৰেসি শুড স্টার্ট ফ্রম দ্য গ্রাসরুট লেভেল ডেমক্ৰেসি অৰ্থাৎ গণতান্ত্ৰিক ব্যৱস্থাটো কৰ পৰা আৰম্ভ হ'ব লাগে গাঁৱৰ পৰা গণতন্ত্ৰ আৰম্ভ হ'ব লাগে গণতান্ত্ৰিক ব্যৱস্থাটো এনেকা ব্যৱস্থা নহয় যে দিল্লীৰ পৰা বহি কিনে আমি গাঁৱে বুৱে ইমপ্লিমেন্ট কৰিম ওপৰৰ পৰা তললৈকে ইমপ্লিমেন্টেশন কৰা ব্যৱস্থাটো গণতন্ত্ৰ নহয় হেতু বেসিক্যালি কি বুলি কোৱা হয় স্বেচ্ছাচাৰী শাসন ব্যৱস্থা বা স্বৈৰতন্ত্ৰ বুলি কোৱা হয় যদি সেন্টাৰৰ পৰা বহি কেনে গাঁৱত থকা মানুহবিলাকৰ ওপৰত এডমিনিষ্ট্ৰেশন বা গণতান্ত্ৰিক ব্যৱস্থা যদি জাপি দিয়া হয় হেতু বেসিক্যালি কি হৈ যায় স্বৈৰতন্ত্ৰ হৈ যায় সো গান্ধীয়ে কৈছে কি যে আমাৰ গণতান্ত্ৰিক ব্যৱস্থাটো কৰ পৰা আৰম্ভ হ'ব লাগে গাঁৱৰ পৰা গণতন্ত্ৰ আৰম্ভ হ'ব লাগে গাঁৱৰ পৰা ডেমক্ৰেসি আৰম্ভ হ'ব লাগে ডেমক্ৰেসি শুড স্টার্ট ফ্রম দ্য গ্রাসরুট লেভেল সো গান্ধীৰ সেই ফিলসফি বা গান্ধীৰ সেই আইডিওলজিৰ ওপৰত বেস কৰি কেনে আৰ্টিকেল 40 পঞ্চায়তী ৰাজ সিস্টেমৰ কথা কোৱা সো আৰ্টিকেল 40 ইজ ৰিলেটেড টু দ্য গান্ধীয়ান ডিপিএসপি সিমিলাৰলি গান্ধীয়ে কটেজ ইন্ডাষ্ট্ৰিৰ কথা কয় যেটো খাদীৰ কথা যেটো খাদী ৰিভলিউশনৰ কথা গান্ধীয়ে কৈছিল সো খাদীৰ কথা ইয়াতে কটেজ ইন্ডাষ্ট্ৰি প্ৰমোশনৰ কথা হয় শিডিউল কাষ্ট শিডিউল ট্ৰাইবৰ আপলিফমেন্টৰ কথা কয় ইজ বেসড অন দ্য গান্ধীয়ান প্ৰিন্সিপাল অফ দ্য হৰিজন মুভমেন্ট তাৰপিছত আহি যায় কি প্ৰহিবিশন বিভিন্ন ধৰণৰ প্ৰহিবিশন যেনেকা প্ৰহিবিশন অফ ইনটক্সিকেন্ট এই যে মদ ভাং যিবিলাক আছে যে ড্ৰাগছ মদ ভাং যিখিনি লিকিউৰ আছে এইখিনি কনজাম্পশন কৰিব নালাগে প্ৰহিবিশন কৰিব লাগে সেইবিলাক বেসিক্যালি গান্ধীৰ ফিলসফি আছিল সো এইটো এইখিনিও ডিপিএসপিত লিখা আছে দ্যাট আৰ দ্য গান্ধীয়ান প্ৰিন্সিপাল অফ ডিপিএসপি এনিমেল কেয়াৰ যে কাউ স্লটাৰ বন্ধ হ'ব লাগে গো হত্যা বন্ধ হ'ব লাগে সো এইবিলাক বস্তু গান্ধীয়ে এইখিনি বস্তু প্ৰমোট কৰিছিল ডিউৰিং দ্য টাইম অফ ফ্ৰীডম ষ্ট্ৰাগল সো এই গান্ধীৰ যিখিনি আইডিওলজি গান্ধীৰ যিখিনি ফিলসফি আছে এই ফিলসফিখিনিৰ বেজৰ ওপৰত বেস কৰি কেনে কিছুমান আৰ্টিকেল ডিপিএসপিত এড কৰাইছে কিছুমান প্ৰভিজন ডিপিএসপিত এড কৰাইছে যাক আমি বেসিক্যালি কি বুলি কওঁ গান্ধীয়ান প্ৰিন্সিপাল অফ ডিপিএসপি বুলি কওঁ সো ইয়াতে বেসিক্যালি আমি গ্ৰাম স্বৰাজ মৰেল গভৰ্নেন্স ৰুৰেল ডেভেলপমেন্ট এইবিলাক কনসেপ্ট ইয়াতে দেখা পাওঁ সো তাৰে এক্সাম্পল যদি দেখা পাওঁ স্বমিধবা যেটো পঞ্চায়তী ৰাজ ডেভেলপমেন্টৰ কাৰণে এটা পোৰ্টেল হয় সো ইয়াতে আৰ্টিকেল 40 অৰ্থাৎ পঞ্চায়তী ৰাজ ডেভেলপমেন্টৰ কথা দেখা পাওঁ সেলফ হেল্প গ্ৰুপৰ প্ৰমোশন যেনেকা স্নেহ জৰি আসাম গভৰ্নমেন্টৰ এটা ইনিচিয়েটিভ আছে না স্নেহ জৰি ইয়াতে লিখি লবা এজ এ এক্সাম্পল হিচাপে
তাৰপিছত স্বনিৰ্ভৰ নাৰী আঁচনি আমাৰ অসম গভৰ্ণমেণ্টৰ হয়। তাৰপিছত খাদী লৈ কিনে বিভিন্ন ধৰণৰ আৰ্টিকেল আছে, স্কিম আছে। তাৰপিছত পিএম জনমান আৰ্টিকেল 46, প্ৰহিবিশ্যন ড্ৰাইভছ আৰ্টিকেল 47, ইনটক্সিকেণ্ট প্ৰহিবিশ্যন, ড্ৰাগছ প্ৰহিবিশ্যন কৰা। চ' এইবিলাক বেচিকেলি কি হয়, গান্ধীয়ান প্ৰিন্সিপালৰ ওপৰত বেছ কৰি কিনে হয়। তাৰপিছত আহি যায় কি কিছুমান লিবাৰেল ইণ্টেলেকচুৱেল ৰাইট আহি যায়, গম পাইছে? কিছুমান লিবাৰেল যিখিনি বেচিকেলি বি আৰ আম্বেদকাৰৰ ফিলচফিৰ ওপৰত বেছ কৰি কিনে হয়, বা নট অনলি বি আৰ আম্বেদকাৰ, আমাৰ ইণ্ডিয়াত সেইটো টাইমত ৱেষ্টাৰ্ণ ফিলচফিৰ পৰা আকৰ্ষিত হোৱা ৱেষ্টাৰ্ণ যিখিনি ইণ্টেলেকচুৱেল ৰাইট আছে, ৱেষ্টাৰ্ণ যিখিনি ৰাইটৰ কথা কোৱা, সেই ৰাইটত ইনফ্লুৱেঞ্চ হৈ কিনে আমাৰ কনষ্টিটিউশ্যনেল মেকাৰসকলে কিছুমান ইণ্টেলেকচুৱেল ৰাইট, কিছুমান লিবাৰেল ৰাইট DPSPত এড কৰিছিল, ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি, অৰ্থাৎ পাৰ্ট 4 অফ ইণ্ডিয়ান কনষ্টিটিউশ্যনত এড কৰিছিল। চ' সেই প্ৰভিজনবিলাক বেচিকেলি কি হয়, 44, 45, 48A, 49, 50, 51 এইকেইটা আৰ্টিকেলত আমি লিবাৰেল আৰু ইণ্টেলেকচুৱেল প্ৰিন্সিপালৰ কথা দেখা পাওঁ। চ' ডেট লিবাৰেল এণ্ড ইণ্টেলেকচুৱেল প্ৰিন্সিপাল আমি ক'ত, ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিত দেখা পাওঁ। ইয়াতে বেচিকেলি আমি কিহৰ কথা কওঁ, ইউনিফৰ্ম চিভিল কোডৰ কথা কওঁ। চ' ইউনিফৰ্ম চিভিল কোড ইজ এ কনচেপ্ট অফ বি আৰ আম্বেদকাৰ। বি আৰ আম্বেদকাৰ অৰ্থাৎ আমাৰ ৱেষ্টাৰ্ণ ফিলচফিৰ এটা কনচেপ্ট হয়। চ' তাৰ পৰা আহিছে। আৰ্লি এডুকেশ্যন মানে 0ৰ পৰা আৰম্ভ কৰি কিনে 6 বছৰৰ বয়সৰ ল'ৰা ছোৱালীক কি দিব লাগে, আৰ্লি এডুকেশ্যন আৰু চাইল্ড কেয়াৰ ফেচিলিটি প্ৰভাইড কৰিব লাগে। চ' তাতে থকা আৰ্লি এডুকেশ্যন যিটো আমি বৰ্তমান অংগনবাড়ীৰ থ্ৰু দি কিনে প্ৰভাইড কৰি আছোঁ, অংগনবাড়ীৰ থ্ৰু দি কিনে যিটো প্ৰভাইড কৰি আছোঁ, সেইটো বেচিকেলি কি হয়, এটা লিবাৰেল ৰাইট হয়, লিবাৰেল প্ৰিন্সিপাল হয়। এনভাইৰনমেণ্ট প্ৰটেকশ্যনৰ কথা আছে, ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিত মেনশ্যন আছে। দেট অলছ' কাম আণ্ডাৰ দ্য লিবাৰেল প্ৰিন্সিপাল অৰ ইণ্টেলেকচুৱেল প্ৰিন্সিপাল অফ DPSP, কাৰণ এনভাইৰনমেণ্ট প্ৰটেকশ্যনটো এটা কি হয়, এটা ইমাৰ্জিং পোষ্ট ইণ্ডিপেণ্ডেঞ্চ অৰ্থাৎ ফ্ৰীডম মুভমেণ্টৰ টাইমতো এটা ইমাৰ্জিং চেলেঞ্জেছ আহি গৈছে, যে ক্লাইমেট চেঞ্জ হৈ আছে, ইনভাইৰনমেণ্টক আমি প্ৰটেক্ট কৰি ৰাখিব লাগে। চ' এনভাইৰনমেণ্ট প্ৰটেকশ্যন ইজ অলছ' লিবাৰেল ইণ্টেলেকচুৱেল প্ৰিন্সিপাল হয়। হেৰিটেজ প্ৰটেকশ্যন, মনুমেণ্টছ প্ৰটেকশ্যন, জুডিচিয়েল ইণ্ডিপেণ্ডেঞ্চ, তাৰপিছত গ্ল'বেল পিচ, ইণ্টাৰনেশ্যনেল পিচ, বসুধৈৱ কুটুম্বকম, ওৱান আৰ্থ ওৱান ফেমিলি, নন এলাইন মুভমেণ্ট যিখিনি আমাৰ ইণ্ডিয়াৰ ফিলচফি আছিল, দেট ফিলচফি কাম আণ্ডাৰ দ্য ইণ্টেলেকচুৱেল ৰাইট অৰ ইণ্টেলেকচুৱেল ফিলচফিৰ ভিতৰত সোমাই যায়। ইণ্টেলেকচুৱেল ফিলচফিৰ ভিতৰত সোমাই যায়। আই হোপ সকলোৱে বুজি পাইছা। চ' ইয়াতে সেকুলাৰিজমক প্ৰমোট কৰা হয়, চাইণ্টিফিক মেথডক প্ৰমোট কৰা হয়, গ্ল'বেল কপাৰেশ্যন অৰ্থাৎ গ্ল'বেলাইজেশ্যনক প্ৰমোট কৰা হৈছে। চ' তাৰে কিছুমান আমি যেনেকা ইনিচিয়েটিভ পাম, যেনেকা নিউ এডুকেশ্যন পলিচি আৰ্টিকেল 45ৰ ওপৰত বেছ কৰি কেনে আছে। মিছন লাইফ যিটো যে এনভাইৰনমেণ্ট প্ৰটেকশ্যনৰ কথা ক'ব পাৰোঁ। প্ৰসাদ হৃদয় স্কিম যিটো যে আছে 49, যাৰ থ্ৰুদি কেনে আমাৰ যিখিনি হিষ্টৰিকেল যিখিনি মনুমেণ্ট আছে বা হিষ্টৰিকেল যিমানখিনি টেম্পলছ আছে সেইখিনিক প্ৰটেকশ্যনৰ কথা কোৱা হৈছে প্ৰসাদ হৃদয় স্কিমৰ আণ্ডাৰত। তাৰপিছত G20, যেনেকুৱা আমাৰ ইণ্ডিয়াক কি ক'লে প্ৰেচিডেঞ্চি কৰিছিল G20। চ' G20 হওক বা আদাৰ কোৱাডে হওক বা ৰিচেণ্ট যিটো ইৰাণ ইজৰাইলৰ যুদ্ধ হৈ গৈছে, তাৰপিছত ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ হৈছে, তাতে ইণ্ডিয়াই সদায় কি কৰিছে, পিচফুল কো এক্সিষ্টেঞ্চৰ কথা কৈ আছে। ইণ্ডিয়া এটা মিডল টাৰ্ম এপ্ৰোচ ইউজ কৰি আছে, যিটোৱে বেচিকেলি কি কৰা হৈছে, পিচফুল গ্ল'বেল পিচৰ কথা কৈ আছে ইণ্ডিয়া। চ' দেট পলিচি, দেট ফিলচফি আৰ দ্য ইণ্টেলেকচুৱেল অৰ লিবাৰেল প্ৰিন্সিপাল অফ ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি। লিবাৰেল এণ্ড ইণ্টেলেকচুৱেল প্ৰিন্সিপাল অফ ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি। গুড ইভিনিং আলোপিতিকা। চ' এইখিনি আছিল কি লিবাৰেল ইণ্টেলেকচুৱেল প্ৰিন্সিপাল অফ দ্য আৰ্টিকেল ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি। এটা বস্তু মনত ৰাখিবা, ইয়াতে আমি পাৰ্ট কৰিছোঁ, কিন্তু ইয়াতে থ্ৰুলি এটা আৰ্টিকেল আমি ইয়াতে ডিছকাছ কৰা নাই, কাৰণ এটা আৰ্টিকেলৰ ওপৰত মেইনছত কুৱেশ্যন নোসোধে। ইয়াতে খালি সুধি দিব পাৰে কেনেকা ক্লাছিফিকেশ্যন অফ DPSP বুলি কেনে কুৱেশ্যন সুধি দিব পাৰে। চ' তাতে তুমি গোটেইকেইটা আৰ্টিকেলৰ বিষয়ে লিখিব নালাগে, জাষ্ট তুমি ডিভিজনখিনি লিখিবা, কোনটো আৰ্টিকেল আছে, জাষ্ট নাম্বাৰিংটো কৰিবা, আৰু বেচিকেলি ইয়াতে প্ৰভিজনখিনি কি হয়, এক্সাম্পল এড কৰিব নাপাহৰিবা। চ' আমি গম পাওঁ ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি আজিলৈকে 4বাৰ এমেণ্ড কৰা হৈছে। প্ৰথমটো এমেণ্ডমেণ্ট কৰা হৈছিল 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট 1976ৰ থ্ৰু দি কেনে প্ৰথমটো এমেণ্ডমেণ্ট কৰা হৈছিল ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি। ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিৰ প্ৰথমটো এমেণ্ডমেণ্ট হৈছিল 1976ত। ভেৰি ইম্পৰ্টেণ্ট, মনত ৰাখিবা। প্ৰথমটো এমেণ্ডমেণ্ট হৈছিল 1976ত বাই ইন্দিৰা গান্ধী গভৰ্ণমেণ্ট। এণ্ড 1976ৰ এই 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টক কি বুলি কোৱা হয়, মিনি কনষ্টিটিউশ্যন বুলি কোৱা আছিল। বহুতখিনি চেঞ্জেছ আহিছে, নট অনলি DPSPত ফাণ্ডামেণ্টেল ৰাইটৰ পৰা আৰম্ভ কৰি, প্ৰিএম্বলৰ পৰা আৰম্ভ কৰি, জুডিচিয়াৰীৰ পৰা আৰম্ভ কৰি বহুতকেইটা ছেক্টৰত আমি এমেণ্ডমেণ্ট দেখা পাইছিলোঁ। দেটছ ৱাই 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট অলছ' ন'ন এজ দ্য মিনি কনষ্টিটিউশ্যন। চ' ইয়াতে মনত ৰাখিবা 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট অৰ্থাৎ 42তম সংবিধানিক সংশোধনী আইনৰ জৰিয়তে 1976ত
DPSP অর্থাৎ ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিত বহুত কেইটা চেঞ্জেছ দেখা পালোঁ, যেনেকৈ আৰ্টিকেল 39ত কি চেঞ্জেছ দেখা পালোঁ, টু সিকিউৰ opportunity for healthy development of children, এটো আৰ্টিকেল 39 ক্লোজ এফ স্মল এফত এড কৰা হয়, মনত ৰাখিবা 39 ক্লোজ স্মল এফত এই প্ৰভিজনটো এড কৰা হয়, মনত ৰাখিবা। তাতে বেসিক্যালি কি কোৱা হয়, সিকিউৰ opportunity for healthy development of children, আমাৰ যিখিনি শিশু আছে, যিখিনি বাচ্চা আছে, সেই বাচ্চাখিনিৰ হেলদি ডেভেলপমেণ্টৰ কাৰণে সিহঁতে যাতে পুষ্টিকৰ খাদ্য লাভ কৰে, সেইখিনি যাতে নিউট্ৰিশ্যন লাভ কৰে আৰ্লি ডেভেলপমেণ্টৰ কাৰণে, চাইল্ড ডেভেলপমেণ্টৰ টাইমত যেতিয়া সিহঁতৰ শিশুগত যেতিয়া বিকাশ হৈ আছে, সেই বিকাশৰ টাইমত সিহঁতে পুষ্টিকৰ খাদ্য লাভ কৰে, সিহঁতে যাতে নিউট্ৰিশ্যন লাভ কৰে, যাতে সেই চাইল্ডখিনি আমাৰ যিখিনি বাচ্চা আছে সেই বাচ্চাখিনি মাল নিউট্ৰিশ্যন বা ষ্টাণ্টিং এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ডিজিজবিলাক যাতে সিহঁতৰ নহয়, তাৰ কাৰণে সিহঁতক কি কৰিব লাগে, হেলদি ডেভেলপমেণ্ট কৰিব লাগে, যিটো আৰ্টিকেল 39 ক্লোজ এফত লিখা আছে, স্মল এফত লিখা আছে, যিটো 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টৰ থ্ৰু দি কিনে এইটোক এড কৰাইছিল, আগত নাছিল। 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টৰ থ্ৰু দি কিনে 39 ক্লোজ এফত এইটোক এড কৰা হয়। তাৰপিছত আহি যায় কি 39 কেপিটেলে, এইটো নতুন এটা আৰ্টিকেল এড কৰা হয়, ছেপাৰেট এটা আৰ্টিকেল এড কৰা হয়, কাৰণ এইটো 39ৰ ভিতৰতে এইটো এড কৰা হয়, আৰু 39A যিটো আছে কেপিটেল এ আছে, তাতে এইটো ছেপাৰেটকৈ আৰু এটা নতুন আৰ্টিকেল এড কৰা হয়, কাৰণ কেপিটেল এ বি চি ডি যেতিয়া আমি দেখা পাম তেতিয়া গম পাবা যে এইটো নতুন এমেণ্ডমেণ্ট কৰি কিনে সেই আৰ্টিকেলটো এড কৰাইছে, বাট সেইটো অৰিজিনেল যিটো আৰ্টিকেল আছে তাৰ আৰ্টিকেলটোৰ পাৰ্ট নহয়, ইটছ এ ছেপাৰেট আৰ্টিকেল বুলি বুজি ল'বা, গম পাইছা। আৰু স্মল এ বি চি ডি যদি লিখা থাকে ক্লোজত, তেতিয়াহ'লে গম পাবা যে ইট ইজ আণ্ডাৰ দ্য অৰিজিনেল আৰ্টিকেল, অৰিজিনেল যিটো আৰ্টিকেল আছে তাৰে ভিতৰতে হয়, ছেপাৰেট নহয়, তাৰে ভিতৰতে হয়, জাষ্ট এইখিনি মনত ৰাখিবা। সো 39 কেপিটেল এত লিখা আছে, কি লিখা আছে যে টু প্ৰভাইড ফ্ৰী লিগেল এইড টু দ্য পুৱাৰ, আমাৰ যিখিনি দুখীয়া মানুহ আছে, আমাৰ যিখিনি দুখীয়া বা দৰিদ্ৰ যিখিনি মানুহ আছে, সেই দুখীয়া মানুহখিনিক কি কৰিব লাগে, ফ্ৰী অৰ্থাৎ বিনামূলীয়া ন্যায়িক ব্যৱস্থা প্ৰভাইড কৰিব লাগে, ফ্ৰী লিগেল এইড দিব লাগে। আমি আজিকালি দেখা পাওঁ ন, ইউনিভাৰ্চিটি বা ল কলেজবিলাকক দেখা পাওঁ নে, যে আমাৰ গাঁৱে বুৱে গৈ কিনে ফ্ৰী লিগেল এইড প্ৰভাইড কৰা হয়, সুপ্ৰিম কোৰ্ট, হাইকোৰ্ট হওক বা ডিষ্ট্ৰিক্ট কোৰ্টেও আজিকালি কি কৰে, ফ্ৰী লিগেল এইডৰ প্ৰভিজনটো ৰাখে। সো 39 কেপিটেল এত লিখা আছে প্ৰভাইড ফ্ৰী লিগেল এইড টু দ্য পুৱাৰ, দুখীয়া মানুহখিনিক ফ্ৰী লিগেল এইড দিব লাগে, আইনী ব্যৱস্থা, ন্যায়িক ব্যৱস্থাটো, আইনী হেল্প, ন্যায়িক সাহায্য ফ্ৰীভাৱে দিব লাগে সিহঁতক। আৰ্টিকেল 43A এইটো এড কৰা হয়, নতুন এটা আৰ্টিকেল এড কৰা হয় 42nd, পাৰ্টিচিপেশ্যন অফ ৱাৰ্কাৰ ইন মেনেজমেণ্ট অফ ইণ্ডাষ্ট্ৰি, ইণ্ডাষ্ট্ৰিৰ মেনেজমেণ্টত ৱাৰ্কাৰবিলাকৰ কমপ্লিট পাৰ্টিচিপেশ্যনটো থাকিব লাগে, কাৰণ ইণ্ডাষ্ট্ৰিৰ প্ৰমোশ্যন আৰু ডেভেলপমেণ্টৰ ওৱান অফ দ্য ইম্পৰ্টেণ্ট ফেক্টৰ কোন হয়, ৱাৰ্কাৰ হয়। চ' ইয়াতে এটা ছ'চিয়েলিষ্ট প্ৰিন্সিপাল আমি দেখা পালোঁ, সমাজবাদী অৰ্থনীতি। আৰ্টিকেল 48 কেপিটেল এ যিটো আছে, এইটো 42nd এমেণ্ডমেণ্টৰ থ্ৰু দি কিনে এড কৰা হয়। চ' ইয়াতে টু প্ৰটেক্ট এণ্ড ইম্প্ৰুভ এনভাইৰনমেণ্ট প্ৰটেকশ্যনৰ কথা কোৱা হৈছে, কাৰণ আমি গম পাওঁ 1971ত ইন্দিৰা গান্ধীয়ে গৈ কিনে ক'ত প্ৰেজেণ্ট হৈছিল, যেতিয়া UNEPৰ আণ্ডাৰত, ইউনাইটেড নেশ্যন এনভাইৰনমেণ্ট প্ৰটেকশ্যনৰ আণ্ডাৰত এটা গ্ল'বেল ছাবমিট হৈছিল, তাতে বেছিকেলি এনভাইৰনমেণ্ট প্ৰটেকশ্যনৰ কথা ফৰ দ্য ফাৰ্ষ্ট টাইম ৱৰ্ল্ডত এটা ডাঙৰ কনচাৰ্ণ এৰাই দিছিল, আৰু তাতে ইন্দিৰা গান্ধীয়ে পাৰ্টিচিপেট কৰিছিল, যাৰ ফলত ইন্দিৰা গান্ধীয়ে আহি কিনে ৰিয়েলাইজ কৰিছিল যে আমাৰ ইণ্ডিয়াটো এনেকুৱা কিছুমান লিগেল এণ্ড কনষ্টিটিউশ্যনেল ফ্ৰেমৱৰ্ক ক্ৰিয়েট কৰিব লাগে, যাৰ থ্ৰু দি কিনে আমাৰ ইণ্ডিয়াটো আমি কি কৰিম, এনভাইৰনমেণ্ট প্ৰটেকশ্যন কৰিব লাগে, কাৰণ ক্লাইমেট চেঞ্জৰ এটা নতুন চেলেঞ্জেছ সেইটো টাইমত এৰাইজ হৈছিল, যিটো বৰ্তমান ৱৰ্ল্ডত, এট প্ৰেজেণ্ট টাইমত ওৱান অফ দ্য ডাঙৰ ইছ্যু হয় ৱৰ্ল্ডৰ কাৰণে, গম পাইছা। চ' 1976ত ইন্দিৰা গান্ধীয়ে 48A কেপিটেল এ এইটো আৰ্টিকেল এড কৰে 47 এমেণ্ডমেণ্ট এক্টৰ থ্ৰু দি কিনে টু প্ৰটেক্ট দ্য এনভাইৰনমেণ্ট। তাৰপিছত আহি যায় কি 44 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট 1978 বাই দ্য মোৰাৰজী দেশাই গভৰ্ণমেণ্ট, আৰু সেইটো টাইমত বেছিকেলি কি দেখা পাওঁ, ইনচাৰ্টেড ছেকশ্যন 2 ইন আৰ্টিকেল 38, আৰ্টিকেল 38ত ছেকশ্যন 2 এটা এড কৰে টু প্ৰমোট দ্য আমাৰ লেডিজবিলাকৰ হেল্পৰ কাৰণে, ৱাৰ্ক কণ্ডিশ্যনৰ কাৰণে। তাৰপিছত আহি যায় কি 86 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট 2002, আৰু এইটো বেছিকেলি এড কোনে কৰে, অটল বিহাৰী বাজপেয়ী গভৰ্ণমেণ্ট, আৰু অটল বিহাৰী বাজপেয়ী গভৰ্ণমেণ্টে কি এড কৰে, আৰ্টিকেল 45ত এটা নতুন চেঞ্জেছ আনে, নতুন আৰ্টিকেল এড নকৰে, জাষ্ট চেঞ্জ আনে, চেঞ্জ দ্য ছাবজেক্ট মেটাৰ অফ আৰ্টিকেল 45 এণ্ড মেড এলিমেণ্টাৰী এডুকেশ্যন এ ফাণ্ডামেণ্টেল ৰাইট আণ্ডাৰ আৰ্টিকেল 21, কাৰণ আগত আৰ্টিকেল 45ত কি লিখা আছিল, এডুকেশ্যনৰ কথা লিখা আছিল, ফ্ৰী এডুকেশ্যনৰ কথা লিখা আছিল, 0ৰ পৰা আৰম্ভ কৰি কিনে 14 ইয়াৰ্ছলৈকে, 0ৰ পৰা 14 বছৰলৈকে যিমান ষ্টুডেণ্ট আছে সিহঁতক আৰ্লি চাইল্ড কেয়াৰ প্লাছ ফ্ৰী কম্পালচাৰী এডুকেশ্যন প্ৰভাইড কৰিব লাগে। তাৰপিছত 86 এমেণ্ডমেণ্টৰ থ্ৰু দি কিনে কি কৰা হয়, 0ৰ পৰা যিখিনি 6 আছে এইখিনিক DPSPৰ ভিতৰত ৰখা হয়, আৰ্টিকেল 45ৰ ভিতৰতে ৰখা হয়, 0ৰ পৰা 6 যিখিনি আছে এইখিনিক আৰ্টিকেল 45ৰ ভিতৰতে ৰখা হয়, আৰু ইয়াতে আৰ্টিকেল 45ত কি কোৱা হৈছে যে 0ৰ পৰা 6 ইয়াৰ্ছলৈকে যিখিনি বাচ্চা আছে সেই বাচ্চাখিনিক আৰ্লি চাইল্ডহুড কেয়াৰ
প্ৰভাইড কৰিব লাগে আৰু আৰ্লি এডুকেশ্যন প্ৰভাইড কৰিব লাগে যিখিনি আমি অংগনৱাড়ী থ্ৰু দি কিনে প্ৰভাইড কৰোঁ আৰু 6 বছৰৰ পৰা 14 বছৰলৈকে যিমানখিনি বাচ্চা আছে সেইখিনিক আমি ফ্ৰী এণ্ড কম্পালচাৰী এডুকেশ্যন প্ৰভাইড কৰিব লাগে আৰু সেইখিনিক এজ এ ফাণ্ডামেণ্টেল ৰাইট হিচাপে 21 এড কৰা হয় ইয়াৰ পৰা আঁতৰাই লৈ যোৱা হয় চ' 86 এমেণ্ডমেণ্টত আমি অলপ চেঞ্জেছ দেখা পালোঁ এডুকেশ্যন ৰিলেটেড তাৰপিছত আহি যাব কি 97 এমেণ্ডমেণ্ট এক্ট 2011 যিটো ডক্টৰ মনমোহন সিং গভৰ্ণমেণ্টে কৰিছিল আৰু ইয়াতে দেখা পাওঁ কি আৰ্টিকেল 43B এড কৰা হয় নতুন এটা আৰ্টিকেল এড কৰা হয় আৰু ইয়াতে বেছিকেলি কি কৈছে প্ৰমোশ্যন অফ দ্য কোঅপাৰেটিভ ছ'চাইটিৰ প্ৰমোশ্যনৰ কথা কোৱা হয় যাৰ ফলত আমি দেখা পাওঁ এটা CSR এক্ট আহে কোঅপাৰেটিভ ছ'চিয়েল ৰেছপনচিবিলিটি এক্ট 2011 আহে যিটো এক্টৰ আণ্ডাৰত কিছুমান কোম্পানীক বেছিকেলি কি বনাই দিয়া হৈছে CSR বুলি বনাই দিয়া হয় যেনেকৈ আমাৰ অসমত কি দেখা পাওঁ হোজাই ডিষ্ট্ৰিক্টত এটা আছে না আজমল CSR বুলি কোৱা হয় চ' আজমল CSR বুলি কোৱা হয় চ' ইয়াতে বেছিকেলি কি দেখা পাওঁ কোনো এটা কোম্পানীৰ যদি এনুৱেল টাৰ্ণ অভাৰ যদি 500 কৰোৰৰ ওপৰত যায়গৈ তেতিয়া সেই কোম্পানীটোৱে কি কৰিব লাগে নিজৰ টাৰ্ণ অভাৰৰ পৰা 2% নিজৰ ইনকামৰ পৰা 2% কি ছ'চিয়েল ৱেলফেয়াৰৰ কাৰণে কি কৰিব লাগিব ইনভেষ্ট কৰিব লাগে ছ'চিয়েল ৱেলফেয়াৰৰ কাৰণে সামাজিক উন্নয়নৰ কাৰণে লগাই দিব লাগে যেনেকৈ ফ্ৰী এডুকেশ্যন ফ্ৰী লিগেল প্ৰভাইড ওমেন এম্পাৱাৰমেণ্টৰ কাৰণে লগাই দিব পাৰে যিখিনি বস্তু আমি আজমলত দেখা পাওঁ আজমলে কৰি আছে যেনেকৈ আজমল ছুপাৰ 40 হওক বা বিভিন্ন ধৰণৰ ইনিচিয়েটিভৰ থ্ৰু দি কিনে সিহঁতে কৰি আছে আৰু আমি স্কৰ্ডমি IASও আৰম্ভ কৰিম এনেকৈ এটা ছুপাৰ 50 এটা ইনিচিয়েটিভ আমি স্কৰ্ডমি IASও আৰম্ভ কৰি আছোঁ য'ত আমি 50টা ষ্টুডেণ্টক আমি ফ্ৰী এডুকেশ্যন প্ৰভাইড কৰিম উইথ ফুডিং লজিং এণ্ড টিউশ্যন গম পাইছা গোটেইখিনি একদম উইথ একমডেশ্যন আমি কমপ্লিটলি 50টা ষ্টুডেণ্টক উইথ একমডেশ্যন আমি ফ্ৰী এডুকেশ্যন প্ৰভাইড কৰিম 1 বছৰৰ কাৰণে ফৰ APSC চ' মনত ৰাখিবা এইটো ভাল এটা ইনিচিয়েটিভ এই আগষ্ট মাহৰ ভিতৰতে আমি আৰম্ভ কৰি আছোঁ আণ্ডাৰ দিছ আৰ্টিকেল 43B বাট জাষ্ট এটা বস্তু মনত ৰাখিবা ইয়াতে আমাৰ স্কৰ্ডমি যিটো আছে এইটো CSR নহয় CSR বুলি নহয় উইথাউট CSR আমি বেলেগকৈ ষ্টাৰ্ট কৰি আছোঁ এইটো ইজ এ পাৰ্ট অফ আৱাৰ এডুকেশ্যন চ' এইখিনি মনত ৰাখিবা এইখিনি এমেণ্ডমেণ্ট আমি দেখা পাইছিলোঁ ক'ত DPSP ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিৰ আমি ইমানখিনি এমেণ্ডমেণ্ট দেখা পাইছিলোঁ এইবিলাক কুৱেশ্যন সোধে So এতিয়া আহিছে one of the important DPSP of one of the very important DPSP যিটো কি বুলি কোৱা হয় ইউনিফৰ্ম চিভিল কোড বুলি কোৱা হয় মনত ৰাখিবা কি বুলি কোৱা হয় ইউনিফৰ্ম চিভিল কোড বুলি কোৱা হয় যিটো সবতকৈ ডাঙৰ এটা কি হয় নিউজত থকা এটা টপিক হয় ওৱান অফ দ্য ইম্পৰ্টেণ্ট হট টপিক হয় গম পাইছা গৰম এটা টপিক হয় কিহৰ কাৰণে কাৰণ আমি গম পাওঁ আমাৰ আসাম গভৰ্ণমেণ্টে আসাম লেজিছলেচাৰে কি কৰিলে UCC ইমপ্লিমেণ্ট কৰিলে এইকেইদিন আগত চ' UCC এটা বহুত ইম্পৰ্টেণ্ট বস্তু হয় চ' UCC আৰম্ভ কৰাৰ আগতে মই অলপ তাৰ বেছিক ডেফিনেশ্যনটো বুজাই দিওঁ UCC কি হয় চ' UCC বুলি কোৱাৰ লগে লগে কি বুলি কোৱা হয় ইউনিফৰ্ম চিভিল কোড বুলি কোৱা হয় চ' এতিয়া আমাৰ ইণ্ডিয়াত যদি চাওঁ আমি বেছিকেলি কেইবাবাৰৰ আছে 2 প্ৰকাৰৰ আছে এটা আমি কি দেখা পাওঁ ক্ৰিমিনেল ল দেখা পাওঁ ক্ৰিমিনেল ল দেখা পাওঁ তাৰপিছত আৰু কি আছে আমাৰ কিছুমান পাৰ্চনেল ল বা যাক আমি চিভিল ল বুলি ক'ব পাৰোঁ চিভিল ল চ' ল মেটাৰত আমি 2 ধৰণৰ ল দেখা পাওঁ এটা হৈছে ক্ৰিমিনেল ল আৰু আছে চিভিল ল চ' ক্ৰিমিনেল লখিনি বেছিকেলি আমি কি দেখা পাওঁ কোডিফাইড আছে একদম ব্ৰিটিছ টাইমৰ পৰা কলনিয়েল এৰাৰ পৰা আৰম্ভ কৰি কেনে 1860s পৰা আৰম্ভ কৰি কেনে বৰ্তমানলৈকে যদি চাওঁ আমাৰ ইণ্ডিয়াৰ যিখিনি ক্ৰিমিনেল ল আছে দিছ ক্ৰিমিনেল ল আৰ কোডিফাইড আগত কেনেকৈ কোডিফাই হৈ আছিল IPC ইণ্ডিয়ান পিনেল কোড CRPC ক্ৰিমিনেল প্ৰচিডিউৰ কোড বা ইণ্ডিয়ান এভিডেন্স এক্ট এইবিলাক এক্টৰ থ্ৰু দি কেনে কি কৰা হৈছিল ক্ৰিমিনেল লবিলাকক কোডিফাই কৰি কেনে ৰখা হৈছিল চ' বৰ্তমান যদি চাওঁ আমাৰ কেনেকুৱা হৈছিল 2023 অলপ চেঞ্জেছ আহে যেনেকৈ ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা ভাৰতীয় সাক্ষ্য অধিনিয়ম এইবিলাক এক্টৰ থ্ৰু দি কিনে কি কৰা হৈছে বা ইণ্ডিয়ান অথ এক্ট এই যে শপত খোৱা হয় যে মই ভগৱানৰ নামত শপত খাইছোঁ কিন্তু ফিল্মত বলিউডৰ চিনেমাবিলাকত অলপ উল্টা পাল্টা দেখাই দিয়ে যে চিনেমাবিলাকত দেখা পাইছা ন যে কোৰ্টত যোৱাৰ লগে লগে তোমাৰ হাতত কি দিয়ে এখন গীতা উঠাই দিয়ে বা এখন কোৰাণ উঠাই দিয়ে বা এখন বাইবেল উঠাই দিয়ে তুমি ইয়াতে গৈ কেনে গীতাৰ নামত শপত খাই কেনে কোৰাণৰ নামত শপত খাই কেনে বাইবেলৰ নামত শপত খাই কেনে কৈছোঁ যে মই যি ক'ম সঁচাৰ বিষয়ে বিৰুদ্ধে একো নকওঁ চ' এইটো একদম ডাইৰেক্ট ফ্ৰড হয় এইবিলাক এনেকৈ নোসোধে কোৰ্টত বেছিকেলি আণ্ডাৰ দিছ এক্ট অফ ইণ্ডিয়ান অথ এক্ট এই এক্ট
এক্টৰ ওপৰত বেছ কৰি কিনে কেনেকৈ অত লোৱা হয় তাতে বেছিকেলি তোমাক কোনো ধৰ্মীয় কিতাপৰ বিষয়ে নুসুধে জাষ্ট তুমি ক'ব লাগে যে মই যোনজন ভগৱানৰ ওপৰত বিশ্বাস কৰোঁ বা মই আল্লাহৰ ওপৰত বিশ্বাস কৰোঁ মই ভগৱানৰ ওপৰত বিশ্বাস কৰোঁ মই জিচাছৰ ওপৰত বিশ্বাস কৰোঁ চ' মই গড আল্লাহ ভগৱান যোন আছে তেখেতৰ ওপৰত বিশ্বাস কৰি কেনে কৈছোঁ মই যি ক'ম সঁচা ক'ম ইয়াতে কোনো কিতাপ চুই কেনে ক'ব নালাগে আৰু যোনে ভগৱানক বিশ্বাস নকৰে তাই সি নিজে নিজে ক'ব লাগে যে মই কোনো কাকো বিশ্বাস নকৰোঁ তথাপি মই যি ক'ম সঁচা ক'ম এনেকুৱা অত লয় গম পাইছা কুৰাণ হাদিছ এইবিলাক চৈ কেনে ভাগৱত পুৰাণ ৰামায়ণ এইবিলাক আৰু গীতা ভাগৱত এইবিলাক একো চৈ কেনে কি লোৱা অত লোৱা নহয় জাষ্ট মনত ৰাখিবা চ' এইখিনি কি হয় ক্ৰিমিনেল ল মনত ৰাখিবা ক্ৰিমিনেল লবিলাক বেছিকেলি কডিফাই কৰা হৈছে মানে কডিফাই মানে কি কডিফিকেশ্যনটো বুজি লোৱা কডিফিকেশ্যনটো কি মানে এই লবিলাক এটা ছিষ্টেম ৱাইজ লিখা আছে এখন বুকত বা বিভিন্ন লৰ থ্ৰু দি কিনে বিভিন্ন ল বা বিভিন্ন আইনৰ থ্ৰু দি কিনে এই লবিলাক ক্ৰিমিনেল লবিলাক লিখা আছে ছিষ্টেমেটিক ৱাইজ লিখা আছে যে এইখিনি ক্ৰিমিনেল মেটাৰ হয় আৰু ইয়াৰ এনেকুৱা পানিছমেণ্ট হয় বা এইটো ক্ৰিমিনেল মেটাৰ হয় ইয়াৰ জুডিচিয়েল প্ৰচিডিউৰটো এনেকুৱা হ'ব গম পাইছা বস্তুটো ইয়াৰ অথটো এনেকুৱা লোৱা হ'ব ইয়াৰ এভিডেঞ্চটো এনেকুৱা লোৱা হ'ব চ' এইখিনি বেছিকেলি ক্ৰিমিনেল যিমানখিনি ইণ্ডিয়াত মেটাৰ আছে গোটেই ক্ৰিমিনেল মেটাৰখিনি বা ক্ৰিমিনেল লখিনি বেছিকেলি কডিফাই কৰা আছে লিখা আছে বাট আমাৰ যিখিনি চিভিল ল বেছিকেলি কেনেকৈ আহি যায় চিভিল ল বেছিকেলি আহি যায় ফেমিলি লৰ ভিতৰত আমি কি দেখা পাওঁ যেনেকা মেৰেজ আহি যায় মেৰেজ মানে বিয়া পাতিলা বিয়া পাতাৰ পিছত কি আহি যাব ডিভোৰ্চ আহি যাব বিয়া কৰিলা বিয়া কৰাৰ পিছত কি কৰা বিয়া কৰাৰ পিছত ডিভোৰ্চ কৰা চবে নকৰা কিছুমানে কৰে চ' মেৰেজ আহি যায় মেৰেজৰ পিছত কি আহি যাব ডিভোৰ্চ আহি যাব ডিভোৰ্চৰ পিছত কি আহি যাব এডপশ্যন আহি যাব ৱাইফক এৰি দিলা এতিয়া কি কৰিব লাগিব কাৰোবাকতো এডপ্ট কৰিব লাগিব তাৰপিছত কি আহি যাব ইনহেৰিটেঞ্চ গম পাইছা বংশগত গম পাইছা বাপেকৰ প্ৰপাৰ্টি আছে ল'ৰাই পাব নে ছোৱালী পাব কেনেকৈ ইনহেৰিটেঞ্চ গম পাইছা তাৰপিছত ফেমিলি ল আহি যায় তাৰপিছত আমি কি দেখা পাওঁ কিছুমান property related law আহি যায় property law আহি যায় so this law come under the civil law so civil law আমি কি দেখা পাওঁ codification to basically দেখা নাপাওঁ civil law আমি কি দেখা পাওঁ community based আমি কি দেখা পাওঁ community based আমি কি দেখা পাওঁ পাৰ্সনেল ল দেখা পাওঁ কমিউনিটি বেজ আমি কি দেখা পাওঁ পাৰ্সনেল ল দেখা পাওঁ যেনেকা হিন্দুৰ কাৰণে কি আছে হিন্দু পাৰ্সনেল ল মুছলিমৰ কাৰণে মুছলিম পাৰ্সনেল ল খ্ৰীষ্টিয়ানৰ কাৰণে খ্ৰীষ্টিয়ান পাৰ্সনেল ল যেনেকা আমি ট্ৰাইবেলৰ ওপৰত বেছ কৰি কিনে ডিফাৰেণ্ট ট্ৰাইবেল কাষ্টমাৰী লবিলাক আমি দেখা পাওঁ চ' কমিউনিটিৰ ওপৰত বেছ কৰি কিনে বেলেগ কমিউনিটিৰ আমি বেলেগ পাৰ্সনেল ল দেখা পাওঁ হিন্দু পাৰ্সনেল মুছলিম পাৰ্সনেল খ্ৰীষ্টিয়ান পাৰ্সনেল ল যেনেকা হিন্দু পাৰ্সনেল লবিলাক ভাগৱত হওক বেদ হওক এইবিলাকৰ ওপৰত বেছ কৰি কেনে চলা হয় মুছলিম পাৰ্সনেল লবিলাক শৰিয়া মতে চলে খ্ৰীষ্টান পাৰ্সনেল লবিলাক বাইবেলৰ ওপৰত বেছ হয় ট্ৰাইবেলবিলাকৰ নিজৰ ট্ৰাইবেল কাষ্টমাৰী যিখিনি ছিষ্টেম আছে তাৰ ওপৰত বেছ কৰি কিনে সেইখিনি ল আছে চ' এইখিনি বস্তু মনত ৰাখিবা যে আমাৰ ইণ্ডিয়াৰ যিখিনি ল আছে দে ক্ৰিমিনেল ল হওক বা চিভিল ল হওক চ' দেৰ আৰ টু টাইপছ ক্ৰিমিনেল লখিনি বৰ্তমান কডিফাই হৈ আছে বাট চিভিল ল যিখিনি আছে এইখিনি এতিয়ালৈকে কডিফাই হোৱা নাই বেলেগ কমিউনিটিৰ বেলেগ পাৰ্সনেল ল আছে চ' এতিয়া বস্তুটো কি হ'ল এই যিখিনি যে চিভিল ল আছে এই চিভিল লখিনি লাইক ক্ৰিমিনেল লৰ নিচিনা কি কৰা ইউনিফৰ্ম মানে কি বেলেগ কমিউনিটিৰ কাৰণে বেলেগ পাৰ্সনেল ল নহ'ব সব কমিউনিটিৰ কাৰণে এটাই পাৰ্সনেল ল হ'ব দেট ইজ ইউনিফৰ্ম বুজি পাইছা বস্তুটো আৰু কিটো কি হ'ব বেসিক্যালি এটা কোডিফাই হ'ব যেনেকা ক্ৰিমিনেল লবিলাক যেনেকা কোডিফাই কৰা আছে সিমিলাৰলি সব কমিউনিটি যিখিনি ল আছে ইউনিফৰ্ম ল বনোৱাব আৰু সেইখিনি কোডিফাই কৰাব যাক ইউনিফৰ্ম সিভিল কোড বুলি কোৱা হয় সো ইউসিসি বেসিক্যালি মনত ৰাখিবা কি হয় আমাৰ যিখিনি সিভিল ল আছে যিখিনি সিভিল ল ফ্যামিলি ল হ'ব পাৰে প্ৰপাৰ্টি ল হ'ব পাৰে যিখিনি আমি কমিউনিটি বেস বেলেগ পাৰ্সনেল ল দেখা পাই আছো সো সেই কমিউনিটি বেস পাৰ্সনেল ল বিলাকক এটা ইউনিফৰ্ম ল বনাবৰ কাৰণে ডিফাৰেণ্ট কমিউনিটিৰ কাৰণে ডিফাৰেণ্ট ল নাথাকিব সব কমিউনিটিৰ কাৰণে এটাই সিভিল ল থাকিব তাক ইউনিফৰ্ম সিভিল কোড বুলি কোৱা হ'ব এজ লাইক ক্ৰিমিনেল ল যেনেকা কোডিফাই কৰা আছে সিমিলাৰলি ইয়াতে কৰাব যেনেকা আমি ভাৰতীয় ন্যায় সংহিতা এইটো ভাৰতীয় ন্যায় সংহিতা হিন্দু হওক মুছলিম হওক খ্ৰীষ্টান হওক জৈন হওক বুদ্ধি হওক প্ৰত্যেকটো ধৰ্মৰ কাৰণে সমান হয় সিমিলাৰলি BNSS সকলো ধৰ্মৰ কাৰণে সমান হয় ট্ৰাইবেল হওক শিডিউল কাষ্ট হওক শিডিউল ট্ৰাইব হওক OBC হওক জেনাৰেল হওক সকলোৰ কাৰণে সমান হয় এইবিলাক ল সিমিলাৰলি এনেকা এটা ল বনাব লাগে পাৰ্সনেল ল বা সিভিল লৰ কাৰণে যেটো কমিউনিটি বেস কোনো ডিসক্ৰিমিনেশন নাথাকিব প্ৰত্যেক কমিউনিটিৰ কাৰণে এটাই ল থাকিব দ্যাট ইজ নন এজ ইউনিফৰ্ম সিভিল কোড সো ইউনিফৰ্ম সিভিল কোডৰ কথা আৰ্টিকেল 44 ত কোৱা হয় বাট ইণ্ডিয়া পোষ্ট ইন্ডিপেন্ডেন্সৰ টাইমত আমি এটা বস্তু দেখা পাও এটা বস্তু ৰিয়েলাইজ কৰো কাৰণ সেইটো টাইমত ইণ্ডিয়া কমপ্লিটলি এখন ডাইভাৰ্স কান্ট্ৰি আছিল ইণ্ডিয়া কমপ্লিটলি এখন ডাইভাৰ্স আছিল ডাইভাৰ্স কান্ট্ৰি বৰ্তমানো যদি চাও আমাৰ ইণ্ডিয়াখন কি হয় একদম কমপ্লিটলি এখন ডাইভাৰ্স কান্ট্ৰি হয় আমি যদি 1 কিলোমিটাৰ খোজ কাঢ়ো 1 কিলোমিটাৰ খোজ কাঢ়াৰ পিছে যদি 1 কিলোমিটাৰটো নালাগে মই আধা কিলোমিটাৰৰ ভিতৰতে কওঁ আধা কিলোমিটাৰ বা 1 কিলোমিটাৰ যদি আমি ইণ্ডিয়াত খোজ কাঢ়ো সাৰকামটেন্সত তেতিয়া আমি দেখা পাওঁ
যে 1 কিলোমিটাৰ পিছে পিছে আমাৰ ইণ্ডিয়াত কালচাৰ চেঞ্জ হৈ আছে, আমাৰ ইণ্ডিয়াৰ ডাইভাৰ্চিটি চেঞ্জ হৈ আছে, আমাৰ ইণ্ডিয়াৰ লেংগুৱেজ চেঞ্জ হৈ আছে, আমাৰ ইণ্ডিয়াত ৰিলিজন চেঞ্জ হৈছে। চ' এনেকুৱা এখন ডাইভাৰ্ছ কাণ্ট্ৰিত আমি ইউনিফৰ্ম চিভিল কোডটো আনাটো পচিবল নাছিল, সেইটো টাইমত নাছিল। বৰ্তমান পাৰ্সপেক্টিভতো যদি চাওঁ বহুত ছেক্টৰত, যেনেকৈ আমাৰ যিখিনি ট্ৰাইবেল এৰিয়া আছে, বড়োলেণ্ড হওক, কাৰ্বি আংলং হওক, ডিমাচা হওক, বা আমাৰ নৰ্থ ইষ্টৰ যিখিনি ট্ৰাইবেল এৰিয়া আছে, বা আমাৰ ইণ্ডিয়াৰ ডিফাৰেণ্ট ট্ৰাইবেল যিখিনি কমিউনিটি আছে, সেই ট্ৰাইবেল কমিউনিটিবিলাকৰ নিজৰ হাজাৰ হাজাৰ বছৰ পুৰণি কিছুমান কাষ্টমাৰী ল' আছে, নিজৰ কিছুমান ট্ৰেডিশ্যন আছে, যিবিলাক ট্ৰেডিশ্যন আমি ইউনিফৰ্ম চিভিল কোডৰ থ্ৰু দি কিনে আমি ভায়োলেট কৰিব নোৱাৰোঁ, সেইখিনি আমি আঁতৰাই দিব নোৱাৰোঁ, যিখিনি সিহঁতৰ এটা ট্ৰেডিশ্যনেল প্ৰেক্টিছ হয়। চ' এনেকুৱা এখন ডাইভাৰ্ছ কাণ্ট্ৰি, এনেকুৱা এখন ডাইভাৰ্ছ ৰিলিজন, ডাইভাৰ্ছ লেংগুৱেজ থকা দেশত আমি ইউনিফৰ্ম চিভিল কোডটো একদম ডাইৰেক্টলি আনি কিনে ইম্প'জ কৰাটো পচিবল নহয়, বৰ্তমানো পচিবল নহয়। কাৰণ আমাৰ এতিয়ালৈকে লিটাৰেচি ইমান আপগ্ৰেড হোৱা নাই, আমাৰ পভাৰ্টি এতিয়ালৈকে নাইকিয়া হোৱা নাই, কাৰণ বা প্লাছ আমাৰ ৰিজনেল ডিভাইড যিটো আছে, হওক মেইনলেণ্ড ইণ্ডিয়াৰ পৰা আৰম্ভ কৰি দিল্লীৰ যিখিনি আৰবান এৰিয়াত যিখিনি মানুহ বসবাস কৰি আছে, প্লাছ আমাৰ গুৱাহাটীৰ যিখিনি মিউনিচিপালিটি এৰিয়াত যিখিনি মানুহ বসবাস কৰি আছে, সেই মানুহখিনিক আমি কাৰ্বি আংলঙৰ এখন গাঁৱৰ বা বড়োলেণ্ডৰ এখন ভিতৰুৱা গাঁৱৰ মানুহৰ লগত আমি কম্পেয়াৰ কৰিব নোৱাৰোঁ। কাৰণ বড়োলেণ্ডৰ মানুহখিনি যিখিনি আছে, একদম ভিতৰুৱা গাঁৱৰ যিখিনি মানুহ আছে, সেই মানুহখিনি কামৰূপ মেট্ৰৰ মানুহৰ তুলনাত ইমানখিনি ডিজিটেলি আপগ্ৰেড হোৱা নাই, লিটাৰেলি বা পঢ়া শুনাৰ ক্ষেত্ৰত সেইখিনি মানুহ এতিয়ালৈকে আপগ্ৰেড হোৱা নাই। চ' এনেকুৱা এটা চিটুৱেশ্যনত গোটেই পান ইণ্ডিয়াত, গোটেই ভাৰতবৰ্ষত আমি ইউনিফৰ্ম চিভিল কোড ইম্প'জ কৰাটো পচিবল নহয়, বৰ্তমান ডাইৰেক্টলি ইম্প'জ কৰাটো পচিবল নহয়। বাট ইউনিফৰ্ম চিভিল কোডটো ইম্প'জ কৰিব লাগে। কিহৰ কাৰণে লাগে? কাৰণ ৰিলিজিয়াছ যিখিনি এই পাৰ্চনেল ল'বিলাকৰ ওপৰত বেছ কৰি কেনে যিখিনি ৰিলিজিয়াছ ডিছক্ৰিমিনেশ্যন চলি আছে, ভেদভাৱ চলি আছে, সেই ভেদভাৱখিনি নাইকিয়া কৰিবৰ কাৰণে আমাক ইউনিফৰ্ম চিভিল কোডৰ বহুত দৰকাৰ, বহুত বেছি দৰকাৰ। চ' সেইকাৰণে ইউনিফৰ্ম চিভিল কোডটো লাগে, বাট এটা কি কৰিব লাগে, ষ্টেজ বাই ষ্টেজ ইমপ্লিমেণ্টেশ্যন কৰিব লাগে, যিটো আমাৰ আসাম গভৰ্ণমেণ্টে কৰি আছে। এনেকৈ ষ্টেজ বাই ষ্টেজ ইমপ্লিমেণ্টেশ্যন কৰিব লাগে। কাৰণ আমি দেখা পাইছোঁ পাৰ্চনেল লক ইউজ কৰি কেনে আমাৰ ধৰ্মৰ ঠিকাদাৰ যিবিলাক আছে, ধৰ্মীয় যিখিনি ঠিকাদাৰ আছে বা ঠিকাদাৰ আছে, যোনবিলাক নিজকে ধৰ্মৰ ঠিকাদাৰ বুলি ভাবে, চ' সেই ধৰ্মৰ ঠিকাদাৰবিলাকে পাৰ্চনেল ল'টো ইউজ কৰি কিনে আমি বহুতখিনি মিছ ইউজ কৰা দেখা পাওঁ। প্লাছ আমি এটা বস্তু ইয়াতে এক্সাম্পল এটা লৈ আছোঁ যে মুছলিম পাৰ্চনেল ল' যিটো আছে কমপ্লিটলি বেজ অন কি হয়, শৰিয়া ল'ৰ ওপৰত বেছ কৰি কিনে মুছলিম পাৰ্চনেল ল' আছে। চ' এই মুছলিম পাৰ্চনেল ল' বা শৰিয়া যিটো ল' আছে, এই শৰিয়া ল'টো যদি আমি ষ্টাডি কৰি কিনে আমি দেখা পাওঁ তাতে থকা প্ৰভিজনখিনি বহুতখিনি কাৰেক্ট প্ৰভিজন আছে বা বহুতখিনি ভাল প্ৰভিজন আছে। বাট ধৰ্মৰ ঠিকাদাৰবিলাকে কি কৰি আছে, এই পাৰ্চনেল ল'বিলাকক নিজৰ বেনিফিটৰ কাৰণে ইউজ কৰা আৰম্ভ কৰিছে। যেনেকৈ আমি ট্ৰিপল তালাকৰ কথা ক'ব পাৰোঁ। এই যে ট্ৰিপল তালাক, একটা এক্সাম্পল লৈ আছোঁ, ট্ৰিপল তালাক। চ' ট্ৰিপল তালাকৰ কথা বেচিকেলি কি আছে, ট্ৰিপল তালাক যিটো আছে, ট্ৰিপল তালাকৰ কথা আমি দেখা পাওঁ, ট্ৰিপল তালাক। চ' ট্ৰিপল তালাক যিটো আছে, ট্ৰিপল তালাকটো কি হয়, একৰ্ডিং টু শৰিয়া অৰ একৰ্ডিং টু মুছলিম পাৰ্চনেল ল' ইট ইজ লিগেল। যে কোনোবাই তালাক দিব পাৰে, তালাক 3টা তালাক দিব পাৰে, নিজৰ ৱাইফ বা হাজবেণ্ডৰ লগত ডিভোৰ্চ ল'ব পাৰে। ইটছ এলাউ ইন দ্য ট্ৰিপল তালাক চিষ্টেম একৰ্ডিং টু শৰিয়া, একৰ্ডিং টু মুছলিম পাৰ্চনেল ল', এইটো এলাউ হয়। বাট কেনেকুৱা ধৰণৰ তালাক? কাৰণ আমি গম পাওঁ মুছলিম ধৰ্মত তথা ইছলামত আমি কি দেখা পাওঁ, ইছলামত লাইফ আফটাৰ ডেথ, মানে মৃত্যুৰ পিছত আৰু এটা যে জীৱন হ'ব, সেইটো কনচেপ্ট ইছলামত নাই, মুছলিম ধৰ্মত নাই। লাইফ আফটাৰ ডেথ এই কনচেপ্টটো ইছলামত নাই। চ' ইছলামত বেচিকেলি বা মুছলিম ধৰ্মত বেচিকেলি কি কৰা হয়, যে মেৰেজ যিটো ছিষ্টেম আছে, বিয়া পাতা যিটো ছিষ্টেম আছে, ইট ইজ বেচিকেলি এটা কণ্ট্ৰেক্ট হয়। মনত থাকিব, ইছলামত বা মুছলিম ধৰ্মত মেৰেজ যিটো ছিষ্টেম, মেৰেজ ইজ এ কমপ্লিটলি এটা কণ্ট্ৰেক্ট হয়। আনলাইক হিন্দু ৰিলিজনত আমি কি দেখা পাওঁ, মেৰেজ ইজ নট এ কণ্ট্ৰেক্ট, ইটছ এ ৰিলেশ্যন। মানে কেনেকুৱা ৰিলেশ্যন, 7 জনম কা ৰিষ্টা হয়, গম পাইছা যে? কাৰণ হিন্দুইজমত বিলিভ কৰা হয় যে লাইফ আফটাৰ ডেথ, মৃত্যুৰ পিছত আৰু এটা জীৱন আহিব, এনেকৈ 7 জনম ল'ম আমি। চ' বেচিকেলি হিন্দু ধৰ্মত আমি দেখা পাওঁ বেচিকেলি কি হয়, ইয়াতে মেৰেজ ছিষ্টেমটো ইজ নট এ কণ্ট্ৰেক্ট। হিন্দু ধৰ্মত মেৰেজ ছিষ্টেম যিটো আছে, বিয়া পতা ছিষ্টেম, এইটো কণ্ট্ৰেক্ট নহয়। বাট মুছলিম ধৰ্মত বিয়া পতা যিটো ছিষ্টেম আছে, ইটছ এ কণ্ট্ৰেক্ট মানে হাজবেণ্ড আৰু ৱাইফৰ মাজত এইটো জন্মৰ কাৰণে এটা কণ্ট্ৰেক্ট, আৰু এই কণ্ট্ৰেক্টটো সিহঁতে এনি টাইম, যিকোনো টাইমত কি কৰিব পাৰে, কণ্ট্ৰেক্টটো ভংগ কৰিব পাৰে। আৰু এই কণ্ট্ৰেক্ট ভংগ কৰা ছিষ্টেমটোক বেচিকেলি কি বুলি কোৱা হয়, ডিভোৰ্চ বুলি কোৱা হয়, বা আৰবিক ক'লে এইটো কি বুলি কোৱা হয়, তালাক বুলি কোৱা হয়, গম পাইছা? চ' এই যে ট্ৰিপল তালাক যিটো ছিষ্টেম আছে, ট্ৰিপল তালাকটো শৰিয়া ল' মতে লিগেল। কাৰণ ইছলামত কোৱা হৈছে, মুছলিম ধৰ্মত কোৱা হৈছে যে মেৰেজ ইজ এ কণ্ট্ৰেক্ট, এই কণ্ট্ৰেক্টটো কেতিয়াবা যেতিয়া হাজবেণ্ড আৰু ৱাইফৰ
মন যাব তেতিয়া সেই কন্ট্ৰেক্টটো সিহঁতে কেনচেল কৰিব পাৰিব কন্ট্ৰেক্ট কেনচেল মানে কি তালাক ল'ব পাৰিব বাট শৰিয়া মতে তালাক কেনেকুৱা আছিল শৰিয়া মতে তালাকটো আছিল এটা সিস্টেম কেনেকা সিস্টেম ফৰ এক্সাম্পল হাজবেণ্ড আৰু ৱাইফৰ মাজত কিবা মন মিলা নাই বা সিহঁতৰ মাজত আণ্ডাৰষ্টেণ্ডিং কিবা নাইকিয়া হৈছে চ' হাজবেণ্ড আৰু ৱাইফে হাজবেণ্ডে বিচাৰিছে কি মোৰ ৱাইফৰ পৰা মই ডিভোৰ্চ ল'ম মানে মোৰ কণ্টেক্টটো মই কেনচেল কৰিম চ' সিহঁতৰ মাজত মিউচুৱেলি আণ্ডাৰষ্টেণ্ডিং হৈ কিনে সিহঁতে ফাৰ্ষ্ট তালাক দিলে প্ৰথমটো তালাক দিলে চ' প্ৰথমটো তালাক দিয়াৰ পিছত সিহঁতে 1 month ৱেইট কৰিব লাগিব 1 মাহ সিহঁতে ৱেইট কৰিব লাগিব আৰু 1 মাহ এনেকা নহয় যে হাজবেণ্ড আৰু ৱাইফ ছেপাৰেটকৈ থাকিব একেলগে থাকিব লাগিব হাজবেণ্ড ৱাইফ একেলগে থাকিব লাগিব একেলগে থাকি কেনে 1 মাহ সিহঁতে আকৌ নিজৰ মাজৰ যিখিনি মিছ আণ্ডাৰষ্টেণ্ডিং আছে সেই মিছ আণ্ডাৰষ্টেণ্ডিংখিনি নাইকিয়া কৰিব পাৰে নেকি ট্ৰাই কৰিব লাগিব চ' 1 মাহ সিহঁতে এবাৰ তালাক দিয়াৰ পিছত ফাৰ্ষ্ট তালাক দিয়াৰ পিছত সিহঁতে 1 মাহ থাকিব 1 মাহ থকাৰ পিছত সেকেন্ড তালাকটো দিব সেকেন্ড তালাকটো কেনেকা দিব যদি সিহঁতৰ মাজত 1 মাহ থকাৰ পিছত সিহঁতৰ মাজত যিখিনি মিছ আণ্ডাৰষ্টেণ্ডিং আছে সেই মিছ আণ্ডাৰষ্টেণ্ডিংখিনি যদি নাইকিয়া হৈ যায় তেতিয়াহ'লে সিহঁতে তালাক দিব সেকেন্ড তালাকটো দিব নালাগে যদিও সিহঁতৰ মাজত 1 মাহ থকাৰ পিছত যদিও সিহঁতৰ মাজত মিছ আণ্ডাৰষ্টেণ্ডিংবিলাক এতিয়াও আছে তেতিয়াহ'লে সিহঁতে সেকেন্ড তালাক দিব তাৰপিছত আৰু 1 মাহ থাকিব সেকেন্ড মান্থ থাকিব সেকেন্ড মান্থটো থাকিব সেকেন্ড মান্থটো থকাত সেম ইয়াতে প্ৰচেছটো যে আমি আৰু 1 মাহ থাকোঁ 1 মাহ থকাৰ পিছত আমাৰ মাজত যিখিনি মিছ আণ্ডাৰষ্টেণ্ডিং আছে আমাৰ মাজত যিখিনি কনফ্ৰণ্টেশ্যন কাজিয়া চলি আছে সেই কাজিয়াখিনি আমি মিউচুৱেলি সলভ কৰিব পাৰোঁ নে নোৱাৰোঁ যদি সলভ কৰিব পাৰে তেতিয়াহ'লে তালাক দিব নালাগে যদি সলভ কৰিব নোৱাৰে তেতিয়াহ'লে ইয়াতে কি দিব থাৰ্ড অৰ্থাৎ 3 নম্বৰ তালাক দিব আৰু 3 নম্বৰ তালাক হোৱাৰ লগে লগে কি হৈ যাব কমপ্লিট সেপাৰেশ্যন অৰ্থাৎ ডিভোৰ্স হৈ যাব চ' ইয়াতে আমি বেসিক্যালি কি দেখা পালোঁ এটা প্ৰচেছ দেখা পালোঁ ফাৰ্ষ্ট তালাক সেকেন্ড তালাক এণ্ড থাৰ্ড তালাক ট্ৰিপল তালাক কনচেপ্ট যাক আমি কি বুলি কওঁ তালাক ট্ৰিপল তালাক সিস্টেম বুলি কওঁ একৰ্ডিং টু শৰিয়া বাট ইয়াতে কি দেখা পাওঁ আমাৰ যিখিনি মুছলিম ধৰ্মৰ যিখিনি ঠিকাদাৰ আছে মোল্লাবিলাক আছে যে সেই মোল্লাবিলাকে কি কৰে সব মোল্লাক কোৱা নাই মই কিছুমান মানে অতি ভক্তি চুৰৰ লক্ষণ কিছুমান আছে ন মোল্লাবিলাক আজিকালি বেছি বাঢ়ি আছে গম পাইছা সাইণ্টিফিক নলেজ নাই গম পাইছা অনলি মাদ্ৰাছাত গৈ কিনে কি পঢ়ি আছে গম পাইছা অনলি মাদ্ৰাছা নলেজ ইজ গুড বাট মাদ্ৰাছাৰ লগত সাইণ্টিফিক নলেজো ল'ব লাগিব ন খালি মাদ্ৰাছাত গৈ কিনে কিতাপ পঢ়ি আছে সাইণ্টিফিকেলি একো নলেজ নাই সাইণ্টিফিক টেম্পাৰ সিহঁতৰ মাজত ডেভেলপ কৰিব পৰা নাই সিহঁত কি হ'ব পৰা নাই অলপ ডিবেট নিজৰ মাজত ডিবেট বা নিজৰ মাজত অলপ এনালিটিকেল কনচেপ্টবিলাক সিহঁতৰ মাজত নাইকিয়া হৈ গৈছে চ' বেচিকেলি আমি কি দেখা পাইছোঁ এই যিখিনি যে ধৰ্মৰ ঠিকাদাৰ আছে সেই ধৰ্মৰ ঠিকাদাৰবিলাকে এই ট্ৰিপল তালাক যিটো ছিষ্টেম আছে এটা কমপ্লিট এটা লং প্ৰচেছ এই লং প্ৰচেছটো সিহঁতে কি কৰি দিলে ইনষ্টেণ্ট ট্ৰিপল তালাক বনাই দিলে ইনষ্টেণ্ট ট্ৰিপল তালাক বনাই দিলে ডেভেলপ কৰি এমেণ্ডমেণ্ট কৰি দিলে তালাক ছিষ্টেম যিটো আছিল সেই তালাক ছিষ্টেমকে এমেণ্ড কৰি দিলে ইনষ্টেণ্ট ট্ৰিপল তালাক বনাই দিলে আৰু ইনষ্টেণ্ট ট্ৰিপল তালাক মানে কি 1 ছেকেণ্ডৰ ভিতৰত তালাক তিনিটা তালাক একেলগে কোৱাৰ লগে লগে ৱাইফক ডিভোৰ্স কৰি দি দিয়া হয় হাজবেণ্ডে ৱাইফক ডিভোৰ্স কৰি দিলে চ' ইয়াতে ইনষ্টেণ্ট ট্ৰিপল তালাকটো ছিষ্টেম ডেভেলপ কৰিলে যাৰ সিহঁতে এটা নতুন নাম দিলে তালাকে বিদ্যাত বুলি কেনে নাম দিলে কি নাম দিলে তালাকে বিদ্যাত বুলি কেনে এটা নতুন নাম দি দিলে এই তালাকে বিদ্যাত অৰ্থাৎ ইনষ্টেণ্ট ট্ৰিপল তালাক যিটো ধৰ্মৰ ঠিকাদাৰবিলাকে নিজৰ পেট্ৰিয়াৰ্কেল বেনিফিটৰ কাৰণে ডেভেলপ কৰিছে ইটছ এ কমপ্লিটলি ফ্ৰড এইটো কমপ্লিটলি কি হয় ফ্ৰড হয় যিটো সিহঁতে মুছলিম পাৰ্চনেল ল অৰ্থাৎ শৰিয়া ল'ৰ ভিতৰতো ইনক্লুড কৰি দিলে চ' এনেকুৱা কিছুমান ফ্ৰড বা এনেকুৱা মিছ ইউজবিলাকৰ পৰা ৰক্ষা পাবৰ কাৰণে আমি UCCৰ অলপ দৰকাৰ বুলি ভাবোঁ ইউনিফৰ্ম চিভিল কোডটো ইমপ্লিমেণ্ট হ'ব লাগে বাট ষ্টেজ বাই ষ্টেজ ইমপ্লিমেণ্ট হ'ব লাগে চ' এনেকুৱা টপিকবিলাকৰ ওপৰত মনত ৰাখিবা চ' তাৰপিছত আমি কি দেখা পাওঁ 2017ৰ এটা জাজমেণ্ট আছে হুচেইনাৰা খাতুন জাজমেণ্ট সুপ্ৰিম কোৰ্টৰ এটা জাজমেণ্ট আছে হুচেইনাৰা খাতুন জাজমেণ্ট আৰু এই হুচেইনাৰা খাতুন জাজমেণ্টত সুপ্ৰিম কোৰ্টে কি কৈছে ইনষ্টেণ্ট ট্ৰিপল তালাক অৰ্থাৎ তালাকে বিদ্যুৎ যিটো আছে ইয়াক কি কৰি দিলে ইলিগেল ডিক্লেয়াৰ কৰি দিলে ইলিগেল বুলি ডিক্লেয়াৰ কৰিছে বা ফ্ৰড বুলি মানে ইনষ্টেণ্ট ট্ৰিপল তালাক ইজ এ ইলিগেল কোনো মানুহে নিজৰ ৱাইফক হাজবেণ্ডে ৱাইফক 1 ছেকেণ্ডৰ ভিতৰত তালাক তিনিটা তালাক দি কেনে ডিভোৰ্স দিব নোৱাৰিব কাৰণ ইনষ্টেণ্ট ট্ৰিপল তালাক ইজ ইলিগেল একৰ্ডিং টু হুচেইনাৰা খাতুন কেছ বাই সুপ্ৰিম কোৰ্ট মনত ৰাখিবা ইনষ্টেণ্ট ট্ৰিপল তালাকক ইয়াতে ইলিগেল বুলি ডিক্লেয়াৰ কৰে বাট মনত ৰাখিবা ট্ৰিপল তালাক যিটো ছিষ্টেম আছে যে 2 মাহৰ ভিতৰত যে ফাৰ্ষ্ট তালাক ছেকেণ্ড তালাক থাৰ্ড তালাক এই ছিষ্টেমটো বৰ্তমানো ইলিগেল হোৱা নাই বৰ্তমান এইটো লিগেল হৈ আছে ৰাইট নাও বৰ্তমানো এইটো লিগেল হৈ আছে বা তালাকে বিদ্যুৎ যিটো ছিষ্টেম আছে এইটো বৰ্তমানলৈকে ইলিগেল হৈ গ'ল বাই একৰ্ডিং টু হুচেইনাৰা খাতুন জাজমেণ্ট গুড ইভিনিং মনত ৰাখিবা এইবিলাক বস্তু মনত ৰাখিবা তালাকে বিদ্যুৎ কিবা কি অলপ এনালিটিকেল হ'বা টপিকবিলাক যেনেকৈ ডিছকাছ কৰিবা চ' পষ্ট ইণ্ডিপেণ্ডেন্স আমি DPSP বিষয়ে অলপ চাওঁ মই UCCৰ বিষয়ে অলপ চাওঁ অলপ এনালিটিকেল কৰিলোঁ চ' UCC is the directive principle of Indian Constitution that called the creation of a common set of law governing personal matter so personal matter অৰ্থাৎ চিভিল যিখিনি মেটাৰ আছে গোটেইখিনিক গভৰ্ণ কৰিবৰ কাৰণে এটা কমন ল'ৰ দৰকাৰ আৰু সেই কমন ল'ৰ কথা কোৱা হৈছে
এক মিনিট সাউন্ড অফ দিছে না হল সো ইউনিফর্ম সিভিল কোড যেটো আছে এটো বেসিক্যালি কি আমার যেখিনি পার্সোনাল ম্যাটার আছে সেই পার্সোনাল ম্যাটারখিনিক এটা ইউনিফর্ম ইরেসপেক্টিভ অফ ইয়োর রিলিজন ধর্ম জাতি বর্ণ ভাষা গমছা ট্রাইবেল হোক নন ট্রাইবেল হোক সবৰ ইৰেসপেক্টিভ অফ অল দিছ সকলোৰ যিমানখিনি মানুহ আছে আমাৰ ইণ্ডিয়াত সকলোৰ কাৰণে যিখিনি পাৰ্চনেল মেটাৰ আছে ফেমিলি মেটাৰ হওক বা প্ৰপাৰ্টি ৰিলেটেড যিখিনি মেটাৰ আছে গোটেইখিনিক এটা ইউনিফৰ্ম ল বনাব লাগে ইউনিফৰ্ম এটা ল বনাব লাগে আৰু সেই লখিনিক কোডিফাই কৰিব লাগে তাক কোৱা হয় ইউনিফৰ্ম চিভিল কোড ইটছ এ পাৰ্ট অফ DPSP চ' কিছুমান ষ্টেটে অলৰেডি ইমপ্লিমেণ্ট কৰিছে কাৰণ ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিবিলাক কি হয় আমি ডাইৰেক্টলি এনজয় কৰিব চাউণ্ড দিছানে চাউণ্ড দিছা সো ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিবিলাক কি হয় ইনডাইৰেক্ট হয় যদি গভৰ্ণমেণ্টে সেইখিনিক বনায় তাৰ কাৰণে গভৰ্ণমেণ্টে সেইখিনি যদি ইমপ্লিমেণ্ট কৰে যদি এনফোৰ্চ কৰে তেতিয়াহ'লে আমি এনজয় কৰিব পাৰোঁ যদি এনফোৰ্চ নকৰে আমি এনজয় কৰিব নোৱাৰোঁ তাৰ কাৰণে আমি কোৰ্টতো যাব নোৱাৰোঁ কাৰণ DPSP আৰ নন জাষ্টিচেবল ইন কোৰ্ট চ' মনত ৰাখিবা UCC যদি চাওঁ UCC আমাৰ কি কৰিছে উত্তৰাখণ্ড ইউনাইটেড কিংডম নহয় উত্তৰাখণ্ডে অলৰেডি ইমপ্লিমেণ্ট কৰিছে তাৰপিছত আমাৰ আসাম গভৰ্ণমেণ্টে ৰিচেণ্টলি ইমপ্লিমেণ্ট কৰিছে যাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় যেনেকৈ লিভিং ৰিলেশ্যনশ্বিপক ইলিগেল বুলি ডিক্লেয়াৰ কৰিছে গম পাইছা তাৰপিছত আমি যদি দেখা পাওঁ পলিগেমি বেন কৰা হ'ল তাৰপিছত আমাৰ আসামৰ যিটো যে মেৰেজ ছিষ্টেম আছে যেনেকৈ স্পেচিয়েলি কাজি মেৰেজ যে আছে এইবিলাক বস্তু ইলিগেল বুলি ডিক্লেয়াৰ কৰিলে ৰেজিষ্টাৰ মেৰেজ মেণ্ডেটৰী কৰিছে গম পাইছা ট্ৰিপল তালাক লৈ কেনে কিছুমান প্ৰভিজন আহিছে চ' এইবিলাক বস্তু বেচিকেলি মনত ৰাখিবা চ' দিছ ইজ আণ্ডাৰ UCC ইউনিফৰ্ম চিভিল কোড বুলি ক'ব পাৰোঁ আমি চ' কিছুমান ডেভেলপমেণ্ট চাওঁ প্ৰি ইণ্ডিপেণ্ডেঞ্চ মানে 1947 আগতে ইউনিফৰ্ম চিভিল কোড লৈ কিনে কিছুমান আছে কিছুমান ডেভেলপমেণ্ট আছে যেনেকৈ Lec-06 ৰিপৰ্ট চাওঁ যে 1840 বহুত আগত এম্ফাচাইজ দ্য নিড ফৰ ইউনিফৰ্ম কডিফিকেশ্যন অফ ল ইউনিফৰ্ম লৰ কডিফিকেশ্যনৰ কথা কৈছিল Lec-06 ৰিপৰ্টে কৈছিল পাৰ্চনেল লবিলাকক কি কৰিব লাগে ইউনিফৰ্ম কৰিব লাগে সকলো ধৰ্ম ভাষা নিৰ্বিশেষে সকলো জাতি নিৰ্বিশেষে এটাই পাৰ্চনেল ল বনাব লাগে বুলি এই ৰিপৰ্টত কোৱা হৈছিল বাট সেই ৰিপৰ্টটো ইমপ্লিমেণ্ট হোৱা নাছিল তেতিয়া পাৰ্চনেল ল বনোৱা হোৱা পাৰ্চনেল লবিলাকক ইউনিফৰ্ম কৰা হোৱা নাছিল যদি সেইটো টাইমত যদি কৰি দিলে হয় চ' আজিলৈকে যে আমাৰ ইণ্ডিয়াত ইউনিফৰ্ম চিভিল কোড থাকিলে হয় কাৰণ ব্ৰিটিছেতো আমাৰ লগত ডিছকাশ্যন নকৰিলে সিহঁতে নিজৰ ইচ্ছামতে বনাই দিলে হয় যদি সেইটো টাইমত ব্ৰিটিছে যদি কৰি দিলে হয় তেতিয়াহ'লে আমাৰ ইণ্ডিয়াত আজি ইউনিফৰ্ম চিভিল কোড থাকিলে হয় কিন্তু ব্ৰিটিছে নিজৰ বেনিফিটৰ কাৰণে কৰা নাই কিয়ৰ কাৰণে কৰা নাই কাৰণ ব্ৰিটিছে জানে যে আমি পাৰ্চনেল লবিলাকক যদি আমি ইউনিফৰ্ম বনাই দিওঁ জাতি বৰ্ণত ভাষা নিৰ্বিশেষে ধৰ্ম নিৰ্বিশেষে সকলোৰ কাৰণে যদি এটা ইউনিফৰ্ম পাৰ্চনেল ল বনাই দিওঁ তেতিয়াহ'লে ব্ৰিটিছে ডিভাইড এণ্ড ৰুল পলিচিটো কেনেকৈ খেলিব ধৰ্মৰ নামত ৰাজনীতিটো কেনেকৈ চলিব যিটো বৰ্তমান চলি আছে চ' সেইটো কাৰণে আমি দেখা পাইছিলোঁ ব্ৰিটিছে ইউনিফৰ্ম এই ৰিপৰ্টটোৱে কি কৈছে ৰিকমেণ্ড দিছিল যে ইউনিফৰ্ম চিভিল ল লাগে পাৰ্চনেল মেটাৰবিলাকত ইউনিফৰ্ম চিভিল কোড লাগে তাৰপিছতো ব্ৰিটিছে ইমপ্লিমেণ্ট কৰা নাই কাৰণ ডিভাইড এণ্ড ৰুল পলিচি কি আছিল সিহঁতৰ এটা পাৰ্ট আছিল কুইন্স 1859 proclamation after the Sipahi mutiny promise non interference in religious matter সিহঁতে ইণ্টাৰফাৰেঞ্চ নকৰে বুলি কৈছিল ইউনিফৰ্ম চ' B.N. Rao committee in 1941 কৈছিল B.N. Rao the legal advisor of Indian constitution so established to codify Hindu law due to the increasing legislation on personal matter so personal matter বিলাকৰ legislation বাঢ়ি আছে সেইকাৰণে হিন্দু ল যিখিনি আছে হিন্দু মানে ইয়াতে হিন্দু ধৰ্ম হওক তাৰপিছত বুদ্ধিষ্ট হওক শিখ ধৰ্ম হওক জৈন ধৰ্ম হওক সকলো ধৰ্মৰ কাৰণে এটা ইউনিফৰ্ম ল বনাব লাগে যাক হিন্দু ল বুলি কোৱা হয় হিন্দু লক
কোডিফাই কৰিব লাগে সো এইটো BN ৰাৱে ৰিকমেন্ড কৰিছিল BN ৰাও কমিটি ৰিকমেন্ড কৰিছে তাৰ পিছত আমি দেখা পাও আফটাৰ পোষ্ট ইন্ডিপেন্ডেন্স 1947 না 1950 তে আমি দেখা পাও আমাৰ BR আম্বেদকাৰে হিন্দু ল বিলাকক কোডিফাই কৰা আৰম্ভ কৰিছিল যাৰ কাৰণে তেখেতৰ এগেইনষ্টত হিন্দু মহাসভাৰ পৰা আৰম্ভ কৰি কেনে ৰাষ্ট্ৰীয় স্বয়ংসেৱক আজিকালি সিহঁতে নিজকে নেশ্যনেলিষ্ট বুলি কেনে কয় কালি তাৰ গুণ্ডা বাহিনীবিলাক দিল্লী দেখা পাইছিলোঁ সো এনেকা RSS হওক বা ৰাষ্ট্ৰীয় স্বয়ংসেৱক হওক হিন্দু মহাসভা হওক এক এনেকুৱা কিছুমান অৰ্গেনাইজেশ্যনে আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ স্বামী কি আছিল শ্যামা প্ৰসাদ মুখাৰ্জী এনেকুৱা লিডাৰশ্বিপত আমি দেখা পাইছিলোঁ BR আম্বেদকাৰৰ এগেইনষ্টত দিল্লীত বহুত ডাঙৰ এটা প্ৰটেষ্ট হৈছিল to against the Hindu codification of Hindu law codify কৰাৰ এগেইনষ্টত BR আম্বেদকাৰৰ এগেইনষ্টত প্ৰটেষ্ট কৰাইছে যাৰ কাৰণে 1952 BR আম্বেদকাৰে নিজে মিনিষ্ট্ৰীৰ পৰা ৰিজাইন দিব লগা হৈছিল আমি গম পাইছিলোঁ সো সেইটো টাইমত যদি আমাৰ মিনিষ্টাৰ BR আম্বেদকাৰৰ নিচিনা এনেকুৱা এজন মানুহ এনেকুৱা এজন পাৰ্চনেলিটিয়ে প্ৰটেষ্টৰ কাৰণে যদি ৰিজাইন কৰিব লগা হৈছিল কাৰণ তাতে কোনো একো নাছিল জাষ্ট এটা পলিটিকেল এজেণ্ডা আছিল হিন্দু কোড বিল বনোৱা হৈছে যিটোৱে হিন্দুৰ ওপৰত এটা ক্ৰিয়েট কৰিব হাৰ্মফুল সিচুৱেশ্যন ক্ৰিয়েট কৰিব ইউনিফৰ্ম কিয় কৰাইছে সবৰ কাৰণে বেলেগ আমাৰ কাৰণে কিয় এনেকা টাইপ এটা ক্ৰিয়েট কৰাইছিল সো সেইটো টাইমৰ পাৰ্সপেক্টিভটো বেলেগ আছিল সো যাৰ কাৰণে BR আম্বেদকাৰে নিজৰ পোষ্টৰ পৰা নিজৰ মিনিষ্ট্ৰীৰ পৰা সেইটো টাইমত ৰিজাইন কৰিছিল সিহঁতৰ ডিমাণ্ড নাছিল RSS হওক বা হিন্দু মহাসভাৰ ডিমাণ্ড নাছিল যে BR আম্বেদকাৰে ৰিজাইন কৰিব লাগে বাট BR আম্বেদকাৰে মানে অতিষ্ঠ হৈ কিনে নিজে ৰিজাইন কৰি দিছিল কিন্তু আজি যদি দেখা পাওঁ যোৱাকালি কমেও মিনিমাম মানে 5 লাখৰ পৰা 4 লাখৰ পৰা 5 লাখ ষ্টুডেণ্টে দিল্লী যন্তৰ মন্দৰৰ পৰা আৰম্ভ কৰি পাৰ্লিয়ামেণ্টলৈকে ইমান ডাঙৰ এটা প্ৰটেষ্ট কৰিছিল হাতত আছিল সিহঁতৰ কিতাপ হাতত আছিল বেগ হাতত আছিল ফুল হাতত আছিল কনষ্টিটিউশ্যন আৰু সিহঁতৰ প্ৰটেষ্টক ছাৰপ্ৰাইজ কৰিবৰ কাৰণে একদম কলনিয়েল এৰাৰ নিচিনা ব্ৰিটিছে যেনেকুৱা কৰিছিল ব্ৰিটিছৰ নিচিনা নিজৰ গভৰ্ণমেণ্টে নিজৰ মিলিটাৰী ফ'ৰ্চবিলাক উইথাউট নেম প্লেট আৰু কিছুমান দেখা পাইছোঁ যে উইথাউট ইউনিফৰ্ম সেইবিলাকতো মিলিটাৰী নহয় বুলি মই ভাবোঁ এনেকুৱা কিছুমান মানুহ লগাই কেনে আমাৰ ষ্টুডেণ্ট মুভমেণ্টক ছাৰপ্ৰাইজ কৰিছে ইট ইজ এ ব্লেক ডে অফ আৱাৰ ইণ্ডিয়ান ডেমক্ৰেচি যোৱাকালিৰ যিটো ঘটনাক আমি পোষ্ট ইণ্ডিপেণ্ডেন্সৰ ইণ্ডিয়ান হিষ্ট্ৰীৰ পোষ্ট ইণ্ডিপেণ্ডেন্সৰ আমি ব্লেক ডে বুলি ডিক্লেয়াৰ কৰিব পাৰোঁ ক'ব পাৰোঁ এটলিষ্ট সেইখিনি বুজি পাইছা বস্তুটো বহুত বেয়াকৈ ছাৰপ্ৰাইজ কৰিছিল বহুত বেয়াকৈ কৈছে গভৰ্ণমেণ্টে এতিয়া একাউণ্টেবল হ'ব লাগে আৰু ধৰ্মেন্দ্ৰ প্ৰধানৰ যদি অলপো যদি লাজ থাকে 1% যদি লাজ থাকে নীলাজ যদি নহয় সেই নীলাজ নোহোৱা মানুহজনে এতিয়ালৈকে ৰিজাইন কৰি দিব লাগে এটলিষ্ট নৰেন্দ্ৰ মোদী যদি নিজকে নীলাজ বুলি নাভাবে নিজৰ যদি অলপ যদি মেণ্টেলিটি আছে ৰিজাইন কৰি দিব লাগে কাৰণ আমি গম পাওঁ নৰেন্দ্ৰ মোদী কমপ্লিটলি বৰ্তমান কি তেখেতৰ ফেচ ইউজ কৰাইছে গমাইছা বস্তু চ' ৰিজাইন কৰিব লাগে একাউণ্টেবল হ'ব এটলিষ্ট ষ্টুডেণ্টৰ আগত গভৰ্ণমেণ্ট একাউণ্টেবল হ'ব লাগে ষ্টুডেণ্টৰ আগত গভৰ্ণমেণ্ট একাউণ্টেবল লাগে কালি যেনেকুৱা ধৰণৰ ছোৱালীবিলাকৰ ওপৰত আক্ৰমণ কৰা হৈছে ছোৱালীৰ কাপোৰ ছিঙি দিয়া হৈছে গমাইছা আৰু আমাৰ নেশ্যনেল মিডিয়া যিবিলাক আছে ABP নিউজৰ পৰা আৰম্ভ কৰি কেনে জি নিউজবিলাক দে আৰ দ্য কমপ্লিট পাপেট অফ গভৰ্ণমেণ্ট গদি মিডিয়া বুলি এনেকৈ কোৱা নহয় গম পাইছা কমপ্লিট পাপেট অফ গভৰ্ণমেণ্টৰ পাপেট হিচাপে কাম কৰি আছে গম পাইছা ইমান গভৰ্ণমেণ্টত চাটিব নালাগে ন যি মন যায় কৰি আছে কালি সিহঁতৰ ৰাতি ৰিপৰ্ট কি ওলাইছে অমিশ দেৱগান অঞ্জনা কাশ্যপ নিজকে মোদী টাইটেল ইউজ কৰা সিহঁতে ৰাতিৰ পডকাষ্ট ওলাই আছে যে দিল্লী প্ৰটেষ্টত ইমান ষ্টুডেণ্ট ওলাইছে ষ্টুডেণ্টবিলাকে 180 জন পুলিচৰ ওপৰত আক্ৰমণ কৰা হ'ল 2 জন IPS অফিচাৰৰ ওপৰত আক্ৰমণ কৰা হ'ল আৰে বাবা তোমালোকে ষ্টুডেণ্ট কিমানকেইটা ষ্টুডেণ্টৰ ওপৰত টৰ্চাৰ কৰিছা ষ্টুডেণ্টকেইটাৰ মাথা ফাটিছে কিমানটা ষ্টুডেণ্টক তোমালোকে ঘাইল কৰিছা কিবা ৰিপৰ্ট পাব্লিছ কৰিছা কিবা তাৰ ওপৰত পডকাষ্ট কৰিছা অমিশ দেৱগানেতো হাত পাৰ কৰি কেনে কি কৰিছে যে যোৱাকালিৰ প্ৰটেষ্টটো পাকিস্তানৰ লগত লিংক কৰিছে প্ৰটেষ্ট ইছলামাবাদত হোৱা নাইতো দিল্লীতে হৈছে প্ৰটেষ্টটো গম পাইছা নিজৰ একাউণ্টেবল নাই আৰু নিজে 157 পজিশ্যনত বহি আছে ইণ্ডিয়ান জাৰ্ণালিজম ইণ্ডিয়াৰ আমাৰ যিকেইটা জাৰ্ণালিষ্ট নিজকে ডাঙৰ বুলি গম পায় লেকচাৰ মাৰি থাকে এইকেইটা 157 পজিশ্যনত বহি আছে নিজকে ডাঙৰ বুলি মানে ফালি ৰাখে ন চ' এইবিলাক জাৰ্ণালিষ্টৰ ওপৰত আমি কেনেকৈ বিশ্বাস কৰিম সেইকাৰণে আমাৰ ইউথবিলাক আমাৰ জেনজিবিলাক কি হৈ আছে এইবিলাক টিভি চেনেল এইবিলাকৰ পৰা আঁতৰি কেনে আজিকালি ইউটিউব চাই আছে ফেচবুক এইবিলাক পৰ্টেল মিডিয়া ফালে ওলাই আছে কিহৰ কাৰণে ওলাই আছে কাৰণ তোমালোক পাপেট হৈ আছা গম পাইছা বস্তুটো যিমানকেইটা মিডিয়া আছে গোটেইকেইটা গভৰ্ণমেণ্টৰ পাপেট হৈ আছা কাৰণ তোমালোকক আগতে এতিয়াতো নকয়ে গম পাইছা কোনেও নকয় ময়ো নকওঁ কোনেও নকয় তোমালোকক 4th পিলাৰ অফ ডেমক্ৰেচি বুলি কোনেও নহয় ইউ আৰ নট এ পিলাৰ তোমালোক ডেমক্ৰেচিৰ ভৰিৰ তলৰো একো কোনো নহয় গম পাইছা যদি তোমালোকৰ যদি 1% একাউণ্টেবিলিটি যদি থাকিলে কালি এটলিষ্ট ষ্টুডেণ্টৰ হৈ কেনে গভৰ্ণমেণ্টক একাউণ্টেবল কৰিব বিচাৰিলা হয় নাই তোমালোকৰ সেইখিনি দম নাই তোমালোকৰ সেইখিনি কাৰেজ নাই তোমালোক এতিয়া কি হৈ আছা হাতত গম পাইছা
আৰু একো নকওঁ চ' জাষ্ট ইমানখিনি একাউণ্টেবল হ'ব লাগে যিখিনি জাৰ্ণালিষ্ট ইয়াৰ মাজত বহুতখিনি জাৰ্ণালিষ্ট আছে যেনেকৈ আমি এজন অজিত অঞ্জুমৰ কথা ক'ব পাৰোঁ একদম গ্ৰাউণ্ডৰ পৰা আৰম্ভ সিহঁতে ৰিপৰ্ট কৰি আছে BBC-ৰ কথা ক'ব পাৰোঁ লণ্ডন টপৰ কথা ক'ব পাৰোঁ আমাৰ অসমৰ এজন জাৰ্ণালিষ্ট আছিল প্ৰীতি প্ৰিয়াদৰ্শনী বুলি কেনে তেখেতো গৈছিল দিল্লীত গৈ কেনে গ্ৰাউণ্ড জাৰ্ণালিজম কৈছে এইবিলাকক আমি চেলুট কৰিব লাগে দে আৰ দ্য একচুৱেল ফ'ৰ্থ পিলাৰ অফ আৱাৰ ইণ্ডিয়ান ডেম'ক্ৰেচি সিহঁতক আমি পিলাৰ অফ ডেম'ক্ৰেচি বুলি ক'ব পাৰোঁ বাকী যিকেইটা যে গভৰ্ণমেণ্টৰ পাপেট হৈ বহি আছে ইউ আৰ নট এ পিলাৰ তোমালোকে ডেম'ক্ৰেচিৰ জোতাৰ যোগ্যও নহয় গম পাইছা বস্তুটো চ' এইখিনি বস্তু অলৰেডি অলপ কৰিব লাগে তেতিয়া গভৰ্ণমেণ্ট একাউণ্টেবল হ'ব নহ'লে গভৰ্ণমেণ্ট কেনেকৈ একাউণ্টেবল হ'ব চাওঁ পোষ্ট ইণ্ডিপেণ্ডেঞ্চত আমি UCCৰ অলপ বস্তু ছিগনিফিকেঞ্চ চাওঁ আমি কেনেকুৱা ধৰণৰ ছিগনিফিকেঞ্চ হৈছিল যদি পোষ্ট ইণ্ডিপেণ্ডেঞ্চত চাওঁ ইনক্লুজন ইন DPSPক UCCক এজ এ আৰ্টিকেল হিচাপে এড কৰা হয় হিন্দু ছাকচেছন এক্ট 1956 মানে হিন্দু কোড বিল যিটো B.R. আম্বেদকাৰে লৈ আহিছিল তাৰপিছত 1956ত হিন্দু ছাকচেছন এক্ট বনোৱা হয় গোটেইকেইটাক একলগ কৰি কিনে হিন্দু ছাকচেছন এক্ট বনোৱা হয় স্পেচিয়েল মেৰেজ এক্ট আহিছিল 1954ত লিগেল ফ্ৰেমৱৰ্ক ফৰ চিভিল মেৰেজ আউটছাইড ৰিলিজিয়াছ পাৰ্চনেল ল যিখিনি ৰিলিজিয়াছ পাৰ্চনেল লবিলাকৰ পৰা আঁতৰি কেনে প্ৰত্যেকটো ধৰ্মৰ কাৰণে এটা ইউনিফৰ্ম চিভিল মেৰেজ এটা ল বনোৱা হৈছিল স্পেচিয়েল মেৰেজ এক্ট চ' বৰ্তমান আমাৰ যিমান ইণ্ডিয়াত আমাৰ অসমত স্পেচিয়েলি আমাৰ আসামত যিমান মেৰেজ হৈ আছে লাগিলে হিন্দু হওক মুছলিম হওক খ্ৰীষ্টান হওক যিকোনো ধৰ্মৰ আমাৰ আসামত বিয়া হৈ আছে যিখিনি মেৰেজ হৈ আছে গোটেইখিনি মেৰেজ বৰ্তমান স্পেচিয়েল মেৰেজ এক্ট 1950 স্পেচিয়েল মেৰেজ এক্ট 1956ৰ আণ্ডাৰত হৈ আছে চ' স্পেচিয়েল মেৰেজ এক্ট 1954 স্পেচিয়েল মেৰেজ এক্ট 1954 পাৰ্চনেল ল ৰিলিজিয়াছ পাৰ্চনেল লবিলাকৰ আউটছাইডত গৈ কেনে চিভিল মেৰেজ যিমানখিনি আছে বা মেৰেজ ছিষ্টেমত এটা ইউনিফাইড লিগেল ছিষ্টেম প্ৰভাইড কৰে মনত ৰাখিবা এইখিনি তাৰপিছত আহি যায় সুপ্ৰিম কোৰ্টত কিছুমান বাৰ্ডিক আছে যেনেকৈ শাহবানু কেছ আমি ইয়াৰ ওপৰত এটা চিনেমা চাইছিলোঁ হক চিনেমা হক চিনেমা ইয়ামি গৌতমৰ এটা চিনেমা আছিল হক চিনেমা চ' ইয়াতে বেচিকেলি কল ফৰ পাৰ্লিয়ামেণ্ট টু আউটলাইন UCC ইমপ্লিমেণ্টেশ্যন কৰিবৰ কাৰণে পাৰ্লিয়ামেণ্টক সুপ্ৰিম কোৰ্টে ৰিকমেণ্ড কৰিছিল আৰু এই জাজমেণ্টত শাহবানু জাজমেণ্টক বেচিকেলি কোৱা হৈছিল যে ওমেনক ডিগনিটিৰ মুছলিম ওমেন যিমানখিনি আছে মুছলিম ওমেনৰ ডিগনিটিৰ কথা কোৱা হয় ডিভোৰ্চ লৈ কেনে বেচিকেলি ইয়াতে আছিল কেছটো আছিল Sarla Mudugal case ইয়াতে কৈছে যে বাইগেমি এণ্ড কনফ্লিক্ট বিটুইন দ্য পাৰ্চনেল ল অন মেটাৰ্ছ অফ মেৰেজ বাইগেমি মানে মনগেমি বাদ দি কেনে যিটো বাইগেমি ডাবল বিয়া কৰা হয় যে তাৰ ৰিলেটেড আছে সুপ্ৰিম কোৰ্টৰ জাজমেণ্টটো তাৰপিছত আহি যায় কি শায়ৰা বানু ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া গাইজ চেলেঞ্জ দ্য প্ৰেক্টিছ অফ ট্ৰিপল তালাক এই যে ট্ৰিপল তালাক যিটো আছে এইটোক চেলেঞ্জ কৰা হয় বেন কৰি দিয়া হয় ইণ্ডিয়াত কোনটো ট্ৰিপল তালাক ইনষ্টেণ্ট ট্ৰিপল তালাক যিটো আছিল ইনষ্টেণ্ট ট্ৰিপল তালাক অৰ্থাৎ তালাকে বিদ্যাত যিটো আছিল তালাকে বিদ্যাত চ' তালাকে বিদ্যাত ছিষ্টেমটোক ইয়াতে কি কৰি দিয়া হয় মানে বন্ধ কৰি দিয়া হয় নিড ফৰ ইউনিফৰ্ম চিভিল কোডটো কিহৰ কাৰণে লাগে সেকুলাৰিজমক ষ্টেণ্ড কৰিবৰ কাৰণে লাগে ইউনিফৰ্ম চিভিল কোড ফ্ৰীডম অফ চইচ নিজৰ ইচ্ছামতে প্ৰত্যেকটো পাৰ্চনেল ফ্ৰীডম অফ চইচ তাৰ কাৰণে ইউনিফৰ্ম চিভিল কোড লাগে ইকুৱেলিটি ফৰ অল ধৰ্ম ভাষা জাতি ধৰ্ম নিৰ্বিশেষে সকলোৰ কাৰণে ইকুৱেলিটিৰ কাৰণে UCC লাগে প্ৰমোটিং দ্য জেণ্ডাৰ ইকুৱেলিটিক প্ৰমোট কৰিবৰ কাৰণে UCC দৰকাৰ কাৰণ আমি বহুত ধৰ্মত দেখা পাই আছোঁ পাৰ্চনেল লবিলাক ইউজ কৰি কেনে আমাৰ মহিলাসকলক বেচিকেলি কি কৰা হৈছে এক্সপ্লইট কৰা হৈছে চ' জেণ্ডাৰ ইকুইটিৰ কাৰণে আমাক কি লাগে UCC লাগে যেনেকৈ ট্ৰিপল তালাকৰ কথা ক'ব পাৰা ইয়াতে প্ৰটেক্টিং দ্য বাৰ্নাৰেবল গ্ৰুপ যিমানখিনি বাৰ্নাৰেবল গ্ৰুপ আছে যেনেকৈ ট্ৰাইবেল গ্ৰুপ হওক বা আদাৰ যিখিনি বাৰ্নাৰেবল গ্ৰুপ আছে সিহঁতক প্ৰটেক্ট ওমেন হওক চিলড্ৰেন হওক ট্ৰাইবেল হওক সিহঁতক প্ৰটেক্ট কৰিবৰ কাৰণে UCC দৰকাৰ ৰিচেণ্ট ডেভেলপমেণ্ট যদি চাওঁ উত্তৰাখণ্ড ফাৰ্ষ্ট ষ্টেট UCC ইমপ্লিমেণ্ট গুজৰাট ছেকেণ্ড ষ্টেট আৰু থাৰ্ড ষ্টেটটো কোন হ'ল আমাৰ আসাম থাৰ্ড ষ্টেটটো হৈছে আমাৰ আসাম যোনে UCC ইমপ্লিমেণ্টেশ্যন কৰিছে মনত ৰাখিবা এইখিনি challenges in way forward চাও UCC লৈ কেনে UPSC কোৱেশ্যন সুধিছে ৰিলিজিয়াছ ইণ্টাৰফাৰেঞ্চ আমি দেখা পাওঁ UCCৰ মাজত কিছুমান ৰিলিজিয়াছ ইণ্টাৰফাৰেঞ্চ দেখা পাওঁ কণ্ট্ৰভাৰ্চি ক্ৰিয়েট হৈ আছে চ' এইখিনিক বেচিকেলি আমি কি কৰিব লাগে সেইকাৰণে UCC ষ্টেজ বাই ষ্টেজ ইমপ্লিমেণ্ট কৰিব লাগে হঠাৎ ডাইৰেক্টলি ইম্প'জ কৰিলে পচিবল নহয় মাইনৰিটি এপ্ৰিচিয়েশ্যন আছে যে মাইনৰিটিৰ কমিউনিটিবিলাকক কোৱা হয় যে সিহঁতৰ ওপৰত কিছুমান ৰেষ্ট্ৰিকশ্যন আহি যাব মাইনৰিটি কমিউনিটিৰ যিখিনি ৰাইট আছে সেই ৰাইটখিনি মাইনৰিটি নাপাব চ' তাৰ কাৰণে আমি প্ৰায়ৰিটাইজ ইকুইটি এণ্ড ইকুৱেল ট্ৰিটমেণ্টৰ ব্যৱস্থা কৰিব লাগিব থ্ৰেট টু দ্য ডাইভাৰ্চিটিৰ ওপৰত এটা থ্ৰেট এণ্ড কুৱেশ্যন আহি যায় ইউনিফৰ্মিটি কোন আণ্ডাৰমাইন দ্য ইণ্ডিয়াছ ৰিচ ডাইভাৰ্চিটি অফ কালচাৰেল এণ্ড ৰিলিজিয়াছ প্ৰেক্টিছ পটেঞ্চিয়েলি ডিমিনিছ দ্য প্লুৰিজমক কি কৰিব ডিমিনিছ কৰিব থ্ৰেট কৰিব চ' এইটো এটা ডাঙৰ চেলেঞ্জেছ হয় বাট এইটো কি কৰিব লাগিব তাৰ পাব্লিক ডিবেট অপেন ডিছকাশ্যন কৰি কেনে এইখিনি এটা ট্ৰান্সপাৰেণ্ট ৱেত UCC ইমপ্লিমেণ্ট কৰিব লাগিব ড্ৰাফটিং ডিফিকাল্টি আছে ক্ৰিয়েটিং এ ইউনিভাৰ্চেল একচেপ্টেবল challenges due to the diversity of religion ethnic religious regional tradition and personal law so drafting লৈ কেনে ইস্যু আছে
যিটোৰ কাৰণে আমি কি কৰিব লাগিব লিগেল এণ্ড ছ'চিয়েল এক্সপাৰ্টৰ থ্ৰুদি কেনে ড্ৰাফটিং কৰিব লাগিব যোনে মন যায় সেইখিনি ড্ৰাফট কৰিলে নহ'ব 6 শেডিউল বা অট'নমাছ যিখিনি ডিষ্ট্ৰিক্ট আছে যিখিনি ট্ৰাইবেল মানুহ আছে সেই ট্ৰাইবেল মানুহবিলাকৰ কাৰণে এটা ডাঙৰ চেলেঞ্জেছ আছে কাৰণ বহুত ট্ৰাইবেলবিলাকৰ নিজৰ নিজা হাজাৰ হাজাৰ বছৰ পুৰণা কিছুমান কাষ্টমাৰী ল' আছে সেই কাষ্টমাৰী ল'বিলাক সিহঁতে এভইড কৰিব নোৱাৰিব চ' সেইকাৰণে সিহঁতৰ কিছুমান চেলেঞ্জেছ আছে যিবিলাক চেলেঞ্জ আমি বেচিকেলি ইউনিভাৰ্চেল প্ৰিন্সিপাল অফ ফেয়াৰনেছ ইকুইটি জাষ্টিছ এইবিলাকৰ থ্ৰুদি কেনে আমি সলভ কৰিব ট্ৰাই কৰিব লাগে পটেনচিয়েল কনষ্টিটিউচনেল কনফ্লিক্ট আছে বেচিকেলি আৰ্টিকেল 14 বা আৰ্টিকেল 25 ৰিলিজিয়াছ প্ৰমোশ্যন বা প্ৰপাগেশ্যন হওক বা ইকুৱেল প্ৰটেকশ্যন অফ ল' বা ইকুৱেলিটি বিফোৰ ল' যিটো যে আছে ইউ ক্যান ট্ৰিট আনইকুৱেল পিপুল এজ ইকুৱেলি এইবিলাকৰ ওপৰত চেলেঞ্জেছ দেখা পাম চ' এইখিনি বেচিকেলি কেম্পেইন বা এৱাৰনেছৰ থ্ৰুদি এইখিনি আমি চেলেঞ্জেছ অভাৰকাম কৰিব পাৰোঁ ইয়াৰ ওপৰত UPSC কুৱেশ্যন সুধিছে কনফ্লিক্ট বিটুইন দ্য DPSP এণ্ড ফাণ্ডামেণ্টেল ৰাইট DPSP আৰু ফাণ্ডামেণ্টেল ৰাইটৰ মাজত বহুতকেইটা কনফ্লিক্ট আছে আই হোপ সকলোৱে বুজি পাই আছা DPSP আৰু ফাণ্ডামেণ্টেল ৰাইটৰ মাজত বহুতকেইটা কনফ্লিক্ট আছে ডাঙৰ কনফ্লিক্ট আছে যোনে ক্লাছটো চাই আছা এটা লাইক কৰি দিবা চ' চম্পাকম কেছবিলাক আমি বেচিকেলি সুপ্ৰিম কোৰ্টৰ জাজমেণ্টৰ থ্ৰুদি কেনে দেখা পাম চম্পাকম দৰাই ৰাজন কেছ 1951ত কোৱা হৈছে যেতিয়া সুপ্ৰিম কোৰ্ট আৰু যেতিয়া DPSP ভাৰ্চেছ ফাণ্ডামেণ্টেল ৰাইট ষ্টাৰ্ট হ'ব DPSP আৰু ফাণ্ডামেণ্টেল ৰাইটৰ মাজত ডিবেট হ'ব তেতিয়া বেচিকেলি আমি কাক প্ৰাধান্য দিব লাগে ফাণ্ডামেণ্টেল ৰাইটক আমি সুপ্ৰিমেচি দিব লাগে এজ কম্পেয়াৰ টু DPSP চ' ইয়াতে কোৱা হৈছে সুপ্ৰিম কোৰ্ট একনলেজ আৰ্টিকেল 37 হুইচ ষ্টেট দ্য ডাইৰেক্টিভ প্ৰিন্সিপাল আৰ নট এনফৰ্চেবল বাই কোৰ্টত এনফৰ্চ কৰিব নোৱাৰা এই বস্তুটো চম্পাকম দৰাই ৰাজন কোৰ্টত সুপ্ৰিম কোৰ্টে একনলেজ কৰিছে আৰু ইয়াতে কৈছে যে দ্য প্ৰিন্সিপাল ডেট ফাণ্ডামেণ্টেল ৰাইট টেক প্ৰেচিডেন্স অভাৰ ডাইৰেক্টিভ প্ৰিন্সিপাল of state policy in case of conflict so যেতিয়া DPSP আৰু ফাণ্ডামেণ্টেল ৰাইটৰ মাজত এটা কনফ্লিক্ট হয় তেতিয়া আমি কাক সুপ্ৰিমেচি দিম ফাণ্ডামেণ্টেল ৰাইটক সুপ্ৰিমেচি দিব লাগে এটো চম্পাকম দুৰাই ৰাজন কেছত কোৱা হৈছে তাৰ পিছত আৰু এটা কেছ আহি যায় গোলকনাথ কেছ 1967 এই কেছত কোৱা হয় the court in this case laid down that fundamental right cannot be abridged and diluted to implement the directive principle so directive principle অৰ্থাৎ ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিক ইমপ্লিমেণ্ট কৰিবৰ কাৰণে কাৰণ এই ডাইৰেক্টিভ প্ৰিন্সিপাল খিনি কোনে ইমপ্লিমেণ্ট কৰে গভৰ্ণমেণ্টে ইমপ্লিমেণ্ট কৰে সো ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিক গভৰ্ণমেণ্টে ইমপ্লিমেণ্ট কৰিবৰ কাৰণে ফাণ্ডামেণ্টেল ৰাইটক ভায়োলেট কৰিব নোৱাৰিব ফাণ্ডামেণ্টেল ৰাইটক কি কৰিব নোৱাৰিব ভায়োলেট কৰিব নোৱাৰিব যদি ফাণ্ডামেণ্টেল ৰাইটক যদি ভায়োলেট কৰি কেনে ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি যদি গভৰ্ণমেণ্টে ইমপ্লিমেণ্ট কৰিব বিচাৰে তেতিয়াহ'লে তেনেকুৱা ল বা তেনেকুৱা ৰেগুলেশ্যন বিলাকক সুপ্ৰিম কোৰ্টে নাল এণ্ড ভইড ডিক্লেয়াৰ কৰিব গম পাইছো তো মনত ৰাখিবা ফাণ্ডামেণ্টেল ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিক ইমপ্লিমেণ্ট কৰিবৰ কাৰণে গভৰ্ণমেণ্টে ফাণ্ডামেণ্টেল ৰাইটক ভায়োলেট কৰিব নোৱাৰিব মানে ফাণ্ডামেণ্টেল ৰাইটক ভায়োলেট কৰি কেনে গভৰ্ণমেণ্টে DPSP ইমপ্লিমেণ্ট কৰিব নোৱাৰিব সো ইয়াতে কাৰ সুপ্ৰিমেচিৰ কথা কোৱা হৈছে ফাণ্ডামেণ্টেল ৰাইটৰ সুপ্ৰিমেচিৰ কথা কোৱা হৈছে ইন কম্পেৰিজন টু ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি তাৰপিছত আহি যায় ওৱান অফ দ্য ফেমাছ জাজমেণ্ট কেশৱানন্দ ভাৰতী জাজমেণ্ট 24 এপ্ৰিল কেশৱানন্দ ভাৰতী জাজমেণ্টত আহি যায় বেছিক ষ্ট্ৰাকচাৰ ডক্ট্ৰিন চ' ইয়াতে সুপ্ৰিম কোৰ্টে কৈছে কি যে তোমালোকে ফাণ্ডামেণ্টেল ৰাইটো কি কৰিব পাৰিবা এমেণ্ড কৰিব পাৰিবা কনষ্টিটিউশ্যন তোমালোকে এমেণ্ড কৰিব পাৰিবা বাট ফাণ্ডামেণ্টেল ৰাইটো এমেণ্ড কৰা কনষ্টিটিউশ্যনে তোমালোকে গোটেই কনষ্টিটিউশ্যনখন চেঞ্জ কৰি লোৱা কাৰণ কোনে কৰিব এমেণ্ডমেণ্ট কোনে কৰে পাৰ্লিয়ামেণ্টে কৰে চ' ইয়াত আমি এটা ডাঙৰ জাজমেণ্ট দেখা পাওঁ বা এইখিনি আমি পঢ়িছোঁ পলিটি যেতিয়া পঢ়িছিলোঁ তেতিয়া ভালকৈ ডিছকাছ কৰিছিলোঁ আৰ্টিকেল 13ত চ' ইয়াতে ডাঙৰ আমি কনফ্ৰণ্টেশ্যন দেখা পাওঁ কি কনফ্ৰণ্টেশ্যন দেখা পাওঁ যে কেশৱানন্দ ভাৰতী জাজমেণ্টত কোৱা হয় যে ফাণ্ডামেণ্টেল ৰাইট কনষ্টিটিউশ্যন তোমালোকে গোটেই কনষ্টিটিউশ্যনখন তোমালোকে এমেণ্ড কৰিব পাৰা সংশোধন কৰিব পাৰা কোনে কৰিব পাৰে পাৰ্লিয়ামেণ্টে বাট কনষ্টিটিউশ্যনৰ গোটেই কনষ্টিটিউশ্যনখন তোমালোকে সংশোধন কৰিব পাৰা কিন্তু কিছুমান বস্তু তোমালোকে সংশোধন কৰিব নোৱাৰিবা সেইখিনি বস্তু তোমালোকে হাত নিদিবা আৰু সেই বস্তুখিনি কি বুলি কোৱা হয় বেছিক ষ্ট্ৰাকচাৰ বুলি কোৱা হয় চ' তোমালোকে গোটেই কনষ্টিটিউশ্যনখন সংশোধন কৰি দিয়া ইয়াতে সুপ্ৰিম কোৰ্টে পাৰ্লিয়ামেণ্টক কৈছে যে ভাই তোমালোকে গোটেই কনষ্টিটিউশ্যনখন চেঞ্জ কৰি লোৱা এমেণ্ড কৰি লোৱা আমাৰ একো মতলব নাই বাট তোমালোকে বেছিক structure of the constitutioner যিখিনি বেসিক স্ট্ৰাকচাৰ আছে সেইখিনি তোমালোকে চেঞ্জ কৰিব নোৱাৰিবা আৰু এইফালে তোমালোকে চকু মেলি নাচাবা গম পাইছা আৰু তেতিয়া ইন্দিৰা গান্ধীয়ে সুপ্ৰিম কোৰ্টক খুদিছিল বেসিক স্ট্ৰাকচাৰ কি হয় আমাক অলপ বুজাই দিবা নেকি সুপ্ৰিম কোৰ্টে কৈছে জাস্ট আমি নামটোহে লৈছো এতিয়ালৈকে লিষ্ট বনোৱা নাই যেতিয়া দৰকাৰ পৰিব আমি এড কৰি থাকিম সো বৰ্তমানলৈকে 22টা টপিক 22টা সাবজেক্টক এজ এ বেসিক স্ট্ৰাকচাৰ হিচাপে সুপ্ৰিম কোৰ্টে এড কৰিছে বৰ্তমানলৈকে যদি চাও গম পাইছা বস্তুটো সো যেতিয়া যিটো বস্তু কনষ্টিটিউশ্যন বেসিক্যালি কনষ্টিটিউশ্যনক প্ৰটেক্ট কৰিব কাৰণে
যিবিলাক বস্তু বহুত দৰকাৰ হয় সেইবিলাক বস্তু বেসিক স্ট্ৰাকচাৰৰ ভিতৰত সুপ্ৰিম কোৰ্টে এড কৰি দিয়ে ইন হিজ ভেৰিয়াছ জাজমেণ্ট আৰু এটা বস্তু ক'ব পাৰোঁ আমি কেশৱানন্দ ভাৰতী জাজমেণ্টৰ যিটো বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰিনৰ যিটো ডেভেলপমেণ্ট এইটো ইণ্ডিয়াৰ পোষ্ট ইণ্ডিপেণ্ডেন্সৰ ওৱান অফ দ্য ফেমাছ পলিটিকেল ডেভেলপমেণ্ট বুলি আমি ক'ব পাৰোঁ মনত ৰাখিবা So, ইয়াতে কি কৈছে ইয়াতে কৈছে যে সুপ্ৰিম কোৰ্ট ৰুল দ্যাট পাৰ্লিয়ামেণ্ট কেন এমেণ্ড কনষ্টিটিউশ্যন ইনক্লুডিং পাৰ্লিয়ামেণ্ট টু ইমপ্লিমেণ্ট ডিপিএছপি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে পাৰ্লিয়ামেণ্টে ফাণ্ডামেণ্টেল ৰাইটকো এমেণ্ড কৰি কেনে ডিপিএছপি ইমপ্লিমেণ্ট কৰিব পাৰে বাট বেসিক ষ্ট্ৰাকচাৰটো এমেণ্ড কৰিব নোৱাৰিবা মনত ৰাখিবা বেসিক ষ্ট্ৰাকচাৰ বাদ দি কেনে বাকি ফাণ্ডামেণ্টেল ৰাইটো এমেণ্ড কৰি কেনে পাৰ্লিয়ামেণ্টে ডিপিএছপি ইমপ্লিমেণ্ট কৰিব পাৰে চ' ইয়াতে বেলেঞ্চৰ কথা কৈ আছে মানে মনত ৰাখিবা কেশৱানন্দ ভাৰতী জাজমেণ্টে ফাণ্ডামেণ্টেল ৰাইট আৰু ডিপিএছপিৰ মাজৰ বেলেঞ্চিং এপ্ৰোচৰ কথা কৈ আছে ইয়াতে সুপ্ৰিমেচিৰ কথা কোৱা নাই বেলেঞ্চিং এপ্ৰোচৰ কথা কৈছে তাৰপিছত আহি যায় মিনাৰ্ভা মিল কেছ 1980 বেলেঞ্চ বিটুইন ফাণ্ডামেণ্টেল ৰাইট এণ্ড ডিপিএছপি চ' সেম বস্তুটো কেশৱানন্দে যিটো বস্তু কৈছে মিনাৰ্ভা বিল কেছতো সেম বস্তু কৈছে সুপ্ৰিম কোৰ্ট হেড বেল কনষ্টিটিউশ্যন এক্সিষ্ট অন দ্য বেলেঞ্চ অফ পাৰ্ট 3 পাৰ্ট 4 মানে ফাণ্ডামেণ্টেল ৰাইট আৰু ডিপিএছপিৰ মাজৰ বেলেঞ্চৰ ওপৰতে বেছ কৰি কিনে আমাৰ কনষ্টিটিউশ্যনখন এক্সিষ্ট হৈ আছে অলগা তেলি ভাৰ্চেছ বম্বে মিউনিচিপাল কৰ্পৰেশ্যন কেছ 85ৰ কেছ ইণ্টিগ্ৰেশ্যন অফ ফাণ্ডামেণ্টেল ৰাইট এণ্ড ডিপিএছপি চ' ফাণ্ডামেণ্টেল ৰাইট আৰু ডিপিএছপি কি কৰা হয় ইণ্টিগ্ৰেট কৰা হয় যেনেকা ৰাইট টু লাইভলিহুড যিটো আছিল এইটো আগত কি আছিল ডিপিএছপি হিচাপে আছিল চ' সেই ৰাইট টু লাইভলিহুডক এজ এ ফাণ্ডামেণ্টেল ৰাইট হিচাপে আৰ্টিকেল 21ত এড কৰি দিয়ে ইণ্টিগ্ৰেশ্যন দেখা পালোঁ চিমিলাৰলি আমি দেখা পাওঁ উনি কৃষ্ণন ষ্টেট অফ AP অন্ধ্ৰ প্ৰদেশ কেছ 92 চ' ইয়াতেও দেখা পাওঁ আমি আৰ্টিকেল 45 যিটো আছে ফাণ্ডামেণ্টেল ডিউটিক এইটো ৰাইট টু লাইফৰ পাৰ্ট হিচাপে কোৱা হয় ইণ্টিগ্ৰেশ্যন দেখা পাওঁ আয়াৰ কোহলিও কেছত আমি দেখা পাওঁ ল হুইচ ভায়োলেট ফাণ্ডামেণ্টেল ৰাইট এণ্ড আৰ প্ৰটেক্টেড ইন 9 শিডিউল আৰ ছাবজেক্ট টু জুডিচিয়েল ৰিভিউ চ' এইটো আমি গম পাওঁ অলৰেডি পঢ়িছোঁ 9 শিডিউলত যিখিনি ল আছে এই 9 শিডিউলত থকা লখিনি প্ৰপাৰ্টি ৰিলেটেড ল বা লেণ্ড একুইজিশ্যন ৰিলেটেড যিখিনি ল আছে 9 শিডিউলত সেই লবিলাকে যদি ফাণ্ডামেণ্টেল ৰাইটকো যদি ভায়োলেট কৰে তেতিয়াহ'লে সেইখিনি জুডিচিয়েল ৰিভিউৰ আণ্ডাৰত আহিব লাগে আগত নাছিল এতিয়া আনিব লাগে ইন দ্য কনটেক্সট অফ বেসিক ষ্ট্ৰাকচাৰ ডমি ইফ দে আৰ অলছ' প্লেচ আফটাৰ কে ভাৰতী জাজমেণ্ট মনত ৰাখিব এইখিনি চ' এইখিনি কনফ্লিক্ট হয় লিমিটেশন চাও আমি ডাইৰেক্টিভ প্ৰিন্সিপালৰ লিমিটেশন চাও নন জাষ্টিসেবল হয় ইন নেচাৰ চ' নট এনফৰ্চেবল বাই কোৰ্ট চম্পাকম দুৰাইৰাজন কেছতো কৈছে লেক অফ লিগেল চেংচন ইমপ্লিমেণ্টেশ্যন ডিপেণ্ড অন পলিটিকেল উইল গভৰ্ণমেণ্টৰ ওপৰতে ডিপেণ্ড হ'ব লাগে গভৰ্ণমেণ্টে নিজৰ ইচ্ছামতে ইমপ্লিমেণ্ট কৰে চ' আমি ইয়াতে কোনো লিগেল চেংচন দেখা নাপাওঁ ইমপ্লিমেণ্টেশ্যনটো আমি গভৰ্ণমেণ্টৰ ওপৰত ডিপেণ্ড হ'ব লাগে নিজৰ ইচ্ছামতে একো এনজয় কৰিব নোৱাৰোঁ ভেগ এণ্ড আইডিয়েলিষ্টিক প্ৰভিজন লাইক ছ'চিয়েল জাষ্টিছ অৰ এডুকেট লাইভলিহুড ছ'চিয়েল জাষ্টিছৰ কথা ডিপিএছপিত কোৱা হয় লাইভলিহুড অৰ্থাৎ জীৱন নিৰ্বাহৰ কথা কোৱা হয় বাট এইখিনি আমি এতিয়ালৈকে ভালকৈ ইমপ্লিমেণ্ট হোৱা নাই কনফ্লিক্ট উইথ ফাণ্ডামেণ্টেল ৰাইটৰ লগত আমি কনফ্লিক্ট দেখা পাওঁ সদায় ফাইনেন্সিয়েল কনষ্টেণ্ট ইন দ্য ডেভেলপিং ইকনমি লাইক ইণ্ডিয়া আৰু এই যে ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিৰ যিখিনি ডাইৰেকশ্যন আছে যিখিনি গাইডলাইন আছে সেই গাইডলাইনখিনি বৰ্তমানলৈকে ইমপ্লিমেণ্ট হোৱা নাই কাৰণ আমি অলপ ফাইনেন্সিয়েল কনষ্টেণ্ট দেখা পাওঁ কাৰণ আমাৰ ইণ্ডিয়াত যিমানখিনি দৰকাৰ ইমানখিনি ফাইনেন্স নাই চ' এইখিনিক আমি এনেকুৱা ধৰণৰ ৱে ফৰৱাৰ্ড আছে হাৰমনিয়াছ ইণ্টাৰপ্ৰিটেশ্যন হ'ব লাগে কনভাৰ্ট important DPSP into enforceable laws like a right to education act clear articulation through the policy guideline maintains balance between the constitution balance and constitutional harmony between part 3 and part 4 fundamental right আৰু DPSP ৰ মাজত মানে কি কৰিব লাগিব harmonious construction create কৰিব লাগিব fiscal capacity instant কৰিব লাগিব to enforce this DPSP through the welfare scheme So, কিছুমান কিওয়াৰ্ড আছে এইবিলাক তোমালোকে আনসাৰ ৰাইটিংত ইউজ কৰিব পাৰা এইটো হৈছে কি প্ৰিভিয়াছ ইয়াৰৰ এটা কোৱেশ্চন 2015 ত সুধিছিল UPSC ৰ কোৱেশ্চন হয় ডিসকাস দ্য পসিবল ফ্যাক্টৰ দ্যাট ইনহিবিট ইণ্ডিয়া ফ্ৰম এনাক্টিং ফৰ ইটস সিটিজেন্স ফৰ এ ইউনিফৰ্ম সিভিল কোড এজ প্ৰভাইডেড ফৰ দ্য ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি সো ইউনিফৰ্ম সিভিল কোডৰ ওপৰত কোৱেশ্চন খুজিছে এই কোৱেশ্চনটো আনসাৰ দিব ট্ৰাই কৰিবা 10 মাৰ্কৰ কোৱেশ্চন হয় 150 ওয়াৰ্ডৰ ভিতৰতে হ'ব এইটো আনসাৰ লিখি কিনে দিবা আৰু এই আনসাৰটো লিখি কিনে দিলে মই আমাৰ ACS আশফাকসাৰৰ থ্ৰু দি কিনে মই এইটো ইভালুৱেট কৰাম 1 to 1 ইভালুৱেট কৰাম গুগল মিটৰ থ্ৰু দি কিনে ইভালুৱেট কৰাম সো যোনে পাৰা এইটো আনসাৰ লিখি কিনে মোক দিবা আমাৰ টেলিগ্ৰামক দি দিবা মোক পাৰ্সোনালিও দিব পাৰা আৰু এই আনসাৰটো মই আমাৰ আশফাক স্যাৰ যোন ACS হয় বৰ্তমান তেখেত এজ এ মেজিষ্ট্ৰেট হিচাপে পোষ্টেড হৈ আছে সো তেখেতৰ থ্ৰু দি কিনে গুগল মিটত আমি 1 to 1 ডাইৰেক্টলি আমি কি কৰাম তোমালোকক সন্মুখত বহাই কিনে অনলাইনত মই ইভালুৱেট কৰাম সো আজিলৈকে ইমানে থাকক থ্যাংক ইউ এভৰিৱান অহাকালি বাকিখিনি আমি কন্টিনিউ কৰিম আজিলৈকে ইমানে থাকক থ্যাংক ইউ এভৰিৱান গুড নাইট এভৰিৱান অহাকালি আকৌ লগ পাম নেক্সট পাৰ্ট লৈ কিনে